তাৰ পাছত ওলাই আহিবলৈ বহুত ডিফিকাল্ট হয় দেন ইট বিট ডিফিকাল্ট for you to work for others. It is not a bad thing, but you can always do depending on what position. But অলপমান problem এটা হয় আৰু it depends on the people to people also. নতুন venture. হয় CHK. Statements. And we ain't nothing like them, ayy. Yeah, that's really in my DNA. Yeah, damn, I'm cold, I'm so clean. Look at me go, yeah, get on my team. Been on a roll, I got what I need. Look at me, I go, look at me, I go. কোৱাচোন এইটো কনচেপ্ট কেনেকৈ মনলৈ আহিলে? আপুনি EMI থাকিলে এইবিলাক কৰিব নোৱাৰে লাইফত হয় নহয় নিজৰ অলপ পইচা লাগিব বেকআপ লাগিব যাতে 6 মাহ 7 মাহ এবছৰ আপুনি উইদাউট মানি জীয়াব পাৰে should be able to live without salary for 12 months to 18 months সেই সিচুৱেশ্যনত আহিবই লাগিব আপুনি কাৰোবাৰ ঘৰৰ অৱস্থা ভাল doesn't matter তেতিয়ালে গুড এইটো একো বেয়া কথা নহয় হেল্প লোৱাটো আৰু মোৰ ক্ষেত্ৰত হেল্প কৰিছিলে মোৰ ৱাইফে ৱৰ্ক কৰিছিলে so মোৰ ৰিস্ক টেকিং কেপেবিলিটি অলপ বাঢ়ি গৈছিলে সেইকাৰণে নমস্কাৰ দ্য পালছ উইথ গৰিমাৰ আজিৰ খণ্ডটিলৈ আপোনালোকক স্বাগতম জনাইছোঁ দৰ্শকসকল আজি আপোনালোকক মই এটা বিশেষ কথা ক'বলৈ ওলাইছোঁ এই যে আমাৰ সকলোৰে প্ৰিয় অনলাইন শ্বপিং এপ মিন্ত্ৰা এই মিন্ত্ৰাৰ কো-ফাউণ্ডাৰ এজন অসমীয়া ব্যক্তি আৰু তেওঁ আজিৰ আমাৰ অতিথি মিন্ত্ৰাৰ পিছত তেওঁ কেইবাটাও প্ৰকল্পৰ সৈতে জড়িত হৈ ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত এজন সফল উদ্যোগী হিচাপে নিজক প্ৰতিষ্ঠিত কৰিবলৈ সক্ষম হৈছিল তেওঁৰ নাম হৈছে শংকৰ বৰা আৰু তেওঁৱে হৈছে আজিৰ আমাৰ অতিথি আহকচোন তেওঁৰ মুখেৰে আমি তেওঁৰ সফলতাৰ যাত্ৰাৰ আঁৰৰ কাহিনীবোৰ শুনো শংকৰ স্বাগতম জনাইছোঁ তোমাক থেংক ইউ আপোনাকো ধন্যবাদ দিলোঁ মোক এই পডকাষ্টৰ পাৰ্ট কৰাৰ কাৰণে আজি মুখামুখিকৈ আমি বিজনেছৰ কথা পাতিম তোমাৰ কামৰ কথা পাতিম এনেই আমি যেতিয়া লগ পাওঁ সাধাৰণভাৱে বন্ধু হিচাপে আমাৰ কথা পতা হয় বা বেংগলোৰত গ'লে তোমাক সাধাৰণতে লগেই পাওঁ আৰু আমি ঘৰুৱা পৰিৱেশত লগ পাওঁ তেতিয়া কিন্তু আজি তোমাৰ কামৰ বিষয়ে আমি আলোচনা কৰিম আৰু অসমৰ দৰ্শকক বিশেষকৈ ইমান সুন্দৰভাৱে ইমান ডাঙৰকৈ তুমি কাম কৰি আছা আৰু অসমক এটা চিনাকি দিবলৈ সক্ষম হৈছা বেংগলোৰত থাকি তাত প্ৰতিষ্ঠিত হৈছা গতিকে এই কথাখিনি ইমান বহল এজন উদ্যোগপতিয়ে কেনেদৰে কাম কৰি নিশ্চয় সংঘাতপূৰ্ণ এটা যাত্ৰা কেতিয়াও ইমান স্মুথ এটা জাৰ্ণি কেতিয়াও নাছিল তোমাৰো গতিকে কেনেকৈ আহি আজি এনেকুৱা সফলতাৰ এই স্থানত তুমি উপনীত হৈছা এই কথাখিনি আমি বিশদভাৱে আলোচনা কৰিম আৰু যি আমাৰ দৰ্শকক আমি জনাম ঠিক আছে শংকৰ আৰম্ভ কৰিছোঁ অসমৰ পৰা গৈ এজন উদ্যমী যুৱক সৰুৰে পৰা এজন কিশোৰ হিচাপে তুমি ইয়াতে প্ৰথম শিক্ষা আৰম্ভণি কৰিছা তাৰপিছত তুমি কেনেকৈ তোমাৰ যাত্ৰা আৰম্ভ হ'ল সেই কথাখিনি শৈশৱকালৰ পৰা অকণমান আমি জানিব বিচাৰিম মোৰ জন্ম তেজপুৰতে হৈছিলে আৰু মই তাতেই স্কুলিং কৰিলোঁ হায়াৰ ছেকেণ্ডেৰীলৈকে তাৰপিছত ইন 1994 মই REC কালিকটত পঢ়িব গ'লোঁ কাৰেণ্টলি ইট ইজ কল্ড NIT কালিকট আৰু কলেজৰ পৰা পাছ কৰাৰ পাছত আই ৱাজ ট্ৰাইং টু ডু ডিফাৰেণ্ট থিংছ লাষ্টত মই বেংগলোৰলৈ গ'লোঁ আৰু মোৰ কেৰিয়াৰটো এটা ছফ্টৱেৰ কোম্পানীৰ দ্বাৰা আৰম্ভ হ'ল লাইক এনি ওৱান মই USতো থাকিলোঁ অলপ দিন 2 বছৰমান তাৰপাছত ঘূৰি আহিলোঁ এণ্ড ডেটছ ৱেন দ্য মিন্ত্ৰা হেপেণ্ড আৰু আজিৰ পৰা 17 বছৰ মই 94ত গ'লোঁ আৰু মিন্ত্ৰা 4 বছৰ পঢ়িলোঁ তাৰপিছত কাম কৰিলোঁ আৰু 2007ত মিন্ত্ৰা য়েছ মানে মোৰ সেই যিটো IT কোম্পানীত মই কাম কৰিছিলোঁ তাৰে এজন মোৰ কলিগ তাৰে কো-ফাউণ্ডাৰ আছিলে এণ্ড দেন হি আস্কড মি টু জইন এট দ্য ডে 1 এজ এ কো-ফাউণ্ডাৰ এণ্ড ডেটছ হাউ দ্য হোল এণ্টাৰপ্ৰেনিউৰ জাৰ্ণি হেজ বিন ষ্টাৰ্টেড তাৰপাছত মিন্ত্ৰা ৱাজ এ ছাকচেছ বাট আই লেফ্ট লিটল বিট আৰ্লি টু ডু ছামথিং এলছ অফ মাই অ'ন এণ্ড after the 2 projects I have done which did not go well আৰু 2018ত মই Dealshare আহিলোঁ আৰু মোৰ গোটেইকেইজনক আমি আগৰ পৰাই চিনি পাওঁ বিৰাট লগৰ ল'ৰা উই know each other from last 20 years the Dealshare was a good story but still it's going on we'll see what happens but when we are there it reaches to almost $1.7 billion company আৰু আমি almost
ইয়াৰলি 4-5 কোটি টকাৰ ৰেভিনিউ কৰিব পাৰিছিলোঁ, হুইচ ইজ ভেৰি গুড ইন 4 years টাইমত। তাৰ পাছত মই ডিলশ্বেয়াৰ এৰাৰ পাছত 6 মাহমান গেপ ল'লোঁ আৰু আই ৱাজ ভেৰি পেশ্যনেট এবাউট ফেশ্বন এজ এ হ'ল। আৰু মই অলপমান ৰিচাৰ্চ কৰি গম পালোঁ ডেট স্নিকাৰ, লাইফষ্টাইল স্নিকাৰ হেজ এ গুড স্পেচ টু গেট ইন টু ইন প্ৰিমিয়াম ছেগমেণ্ট। আপোনাৰ মাছ মাৰ্কেটৰ কাৰণে বহুত এভেইলেবল আছে ইণ্ডিয়াত 2000 টকাৰ তলত, কিন্তু 5000 টকাৰ ওপৰত গোটেই ৱৰ্ল্ডৰ বাকী কোম্পানীবিলাকে ৰুল কৰে, লাইক এডিডাছ, নাইকি, অন, চ' মেনি, অনিটচুকা টাইগাৰ, সিহঁতে ৰুল কৰে। মই লেটছ ডু ছামথিং ফ্ৰম ইণ্ডিয়া হুইচ ইজ লিটল বিট অফ মাছ প্ৰিমিয়াম। চ' ডেটছ হাউ দ্য হোল জাৰ্ণি হেজ ষ্টাৰ্টেড ইন দিছ কাৰেণ্ট কোম্পানী। আৰু এই কাৰেণ্ট কোম্পানীত মই it's a manufacturing led company. Even the whole design, production, manufacturing, sale, marketing, everything we do end to end. So it's a vertically integrated system. আৰু আমাৰ এমাহ আগতে আমাৰ ৱেবছাইটটো চেলছটো লাইভ হৈছে। গতিকে গোটেই সংক্ষেপত তোমাৰ জাৰ্ণিটো তুমি ক'লা। এতিয়া আমি অকণমান বহলভাৱে আলোচনা কৰিম। ঠিক আছে বাৰু। কাৰণ গোটেইখিনি যেতিয়া তুমি আজি CHK পালাহি, মিণ্ট্ৰাৰ পৰা আৰম্ভ কৰি বা তোমাৰ চাকৰি জীৱনৰ পৰা আৰম্ভ কৰি কৰি আজি CHK লে পালাহি, তাত বহু দীঘলীয়া বহু অভিজ্ঞতা তোমাৰ হৈছে। গতিকে সকলোবোৰ কথা আমি আজি অকণমান যিমানখিনি পাৰোঁ আমি সামৰি ল'বলৈ চেষ্টা কৰিম। গতিকে তোমাৰ আৰ্লি লাইফৰ কথা আমি গম পালোঁ যে তুমি কেনেকৈ শিক্ষা আৰম্ভ কৰিলা, এইখিনি কেনেকৈ হ'ল। তাৰপিছত বেংগলোৰ পালাগৈ, বেংগলোৰত তুমি ছফ্টৱেৰ বেছড কোম্পানীত তুমি চাকৰি কৰিলা। সেইখিনি সময়ৰ অভিজ্ঞতা অলপ জানিব বিচাৰিম। কাৰণ তুমি সৰুৰে পৰা মই জানো যিমানখিনি যে নিজে কিবা এটা পৃথক কৰাৰ, কিবা এটা নিজাববীয়াকৈ কিবা এটা কৰাৰ হেঁপাহটো সদায় আছিল। গতিকে আনৰ কোম্পানী এটাত কাম কৰাৰ সেই অভিজ্ঞতাটোৰ সময়ত নিশ্চয় ভিতৰত কিবা এটা চলি আছিল, যিটো যে মই ইয়াৰ পৰা ওলাই গৈ মই বেলেগ কিবা এটা কৰিব লাগিব, সেই হাবিয়াসটো। হয়, মই কলেজ পাছ কৰাৰ পাছত আই ৱাজ প্ৰিটি ক্লিয়াৰ ডেট মই এটা ষ্টাৰ্টআপেই জইন কৰিম। কাৰণ মই ভাবোঁ যে ষ্টাৰ্টআপ কৰাৰ আগতে যদি ষ্টাৰ্টআপত আপুনি কাম কৰিব পাৰে, ইউ উইল আণ্ডাৰষ্টেণ্ড দ্য চেলেঞ্জেছ, আৰু প্লাছ ইউ কেন বিল্ড এ নেটৱৰ্ক অফ ছেম কাইণ্ড অফ মাইণ্ডছেট অফ দ্য পিপল হুইচ ইজ ভেৰি ইম্পৰ্টেণ্ট। গতিকে মই যেতিয়া টাভান্তত জইন কৰিলোঁ তেতিয়া কোম্পানীৰ ষ্ট্ৰেংথ 50 মানহে আছিলে, আৰু মই তাত 5 বছৰ আছিলোঁ। when I left the company grown more than 1000 people. So that was a great experience. Because startup-ত থাকিলে আপুনি যিবিলাক মানুহ লগ পায় সিহঁত অলমষ্ট চিমিলাৰ টাইপ হয়, কাৰণ অলপ ৰিস্ক এপিটাইটটো বেছি থাকিব লাগিব। বিকজ ষ্টাৰ্টআপত কি হয়, কেতিয়াবা ফেইল হোৱাৰ চান্স সদায় বেছি থাকে, বাট ইউ হেভ টু টেক দেট ৰিস্ক ইন ইয়'ৰ মাইণ্ড, এণ্ড গতিকে দেট ইজ ভেৰি ইম্পৰ্টেণ্ট। আৰু ইভেন মিণ্ট্ৰাটো যিজন co-founder আছিলে তেওঁ মোৰ লগতেই কাম কৰিছিলে, ওৱান অফ দ্য co-founder. চ' দেটছ হাউ আই চে নেটৱৰ্ক, এণ্ড হি অনলি আস্কড মি টু জইন ইন দ্য আৰ্লি ডেইজ অফ মিণ্ট্ৰা। চ' আই বিলিভ দেট ৰিয়েলি হেল্প মি। আৰু যেতিয়া মই US-ত 2 বছৰ আছিলোঁ শেষৰ ফালে, আৰু মই বে এৰিয়াত আছিলোঁ, চ' দেট ৰিয়েলি চেঞ্জ মাই মাইণ্ড। তাত গৈ পেলাই তাত মানে দে আৰ ভেৰি এহেড অফ ভেৰি এহেড ইন দিছ ষ্টাৰ্টআপ যিটো কালচাৰ বুলি কয়, সিহঁতে আমাতকৈ 20-25 বছৰ এহেডত আছিলে সেইটো সময়ত। চ' তাত গৈ অসমততো এতিয়াও একেবাৰে নতুন ক'বলৈ গ'লে ষ্টাৰ্টআপ কনচেপ্টটো। হয়, আৰু এতিয়া যিসকল আগবাঢ়ি আহিছে নতুন প্ৰজন্মৰ যুৱক যুৱতীসকল, তেওঁলোকে নিশ্চয় আজিৰ আমাৰ এই কথোপকথনটোৰ পৰা বা আলোচনাটোৰ পৰা নিশ্চয় তেওঁলোকে বহুত ইনস্পায়াৰ্ড হ'ব আৰু বহুত কথা শিকিব পাৰিব। সেইকাৰণে তোমাৰ অভিজ্ঞতাবোৰ আমি মানে অলপ বহলকৈ জানিব বিচাৰিম। চ' মই US-ত যাওঁতে I have seen people, I have met people, and then I came to know that তেতিয়া মোৰ সেই অনলাইনৰ প্ৰতি তাৰমানে ইণ্টাৰেষ্টটো বাঢ়িলে। কাৰণ তেতিয়া ইণ্ডিয়াত অনলাইন বুলি কোনো ইমান কোম্পানী নাছিলে, উই আৰ ওৱান অফ দ্য ফাৰ্ষ্ট। তাৰ পাছত ফ্লিপকাৰ্ট আহিলে। চ' গতিকে তাত গৈ মোৰ আৰু সোনকালে কৰাৰ যিটো হেঁপাহটো মোৰ বাঢ়ি গ'ল, আৰু মই তাৰ পৰা আহি পেলাই অলপ দিনৰ পাছত আমি ৰিজাইন মাৰি পেলাই মিণ্ট্ৰাত মই সোমালোঁ। আৰু ওৱান্স ইউ আৰ ইন দ্য ষ্টাৰ্টআপ, তাৰ পাছত ওলাই আহিবলৈ বহুত ডিফিকাল্ট হয়। দেন ইট ভেৰি ডিফিকাল্ট for you to work for others. It is not a bad thing, but you can always do depending on what position. But অলপমান প্ৰব্লেম এটা হয়, আৰু it depends on the people to people also. So I choose to do multiple startup, আৰু it was as I said, that 2 startups were failure. তাৰ পাছত Dealshare. So success আৰু failure will be part of the startup life. কিন্তু আপুনি you have to have patience, আৰু
ইটছ এ লং জাৰ্ণি, ইটছ এ টেষ্ট মেচ, নট এ ওৱান ডে অৰ T20. গতিকে সেনেকৈ আপুনি স্পেচ আউট কৰিব লাগিব লাইফটো। কিন্তু মিণ্ট্ৰাই এনেকুৱা এটা সাংঘাতিক স্থান দখল কৰিবলৈ সক্ষম হ'ল সকলোৰে মনত। গোটেই মানে ভাৰতত যিটো কনচেপ্ট, আমাৰ দেশত যিটো কনচেপ্ট তোমাৰ অনলাইন পাৰ্চেজিং, অনলাইন মানে ই কমাৰ্চ, এই বস্তুবোৰ যিখিনি সময়ত তোমাৰ ধৰা ইমান পপুলাৰ নাছিলে, সেই সময়ত মিণ্ট্ৰাই কিন্তু গোটেই বজাৰখন দখল কৰিবলৈ সক্ষম হ'ল সেই সময়তে। আৰু মানুহৰ ভৰসাটো জয় কৰাটো বহুত ডাঙৰ কথা। মানুহৰ Myntra, what is Myntra now? It was not there when we started, right? It also went through different ups and downs, and most importantly, it has pivot. Business concept aru hetu change korise. Myntra was not this Myntra when we started. The goal was different, but with time, 3-4 বছৰত আমি দেখা পালো মোৰ co-founder সকলে যে this is not going to work out. Okay. Then they changed the whole business model. And তাৰ পাছতহে আজি মিণ্ট্ৰা। গতিকে এটা জাৰ্ণিত আপুনি যেতিয়া ষ্টাৰ্ট কৰে উইথ ছাম এজামশ্যন, বাট ইউ হেভ টু লাৰ্ণ ভেৰি কুইকলি এণ্ড ইউ হেভ টু চেঞ্জ ইউৰ চেল্ফ ভেৰি কুইকলি ইফ ৰিকুৱাৰ্ড। আপুনি মানে কনচেপ্টটোৰ প্ৰতি চেণ্টিমেণ্টেল হৈ লাভ নাই, ডাটা আৰু লজিকেল হ'ব লাগিব। চ' মই সেইটোৱেই কওঁ মোৰ ফেল' মানে যোনে এতিয়া বৰ্তমান এণ্টাৰপ্ৰিনাৰশ্বিপত আহিছে, যে ইউ ষ্টাৰ্ট উইথ ছামথিং, হেভ এ ভেৰি গুড টিম। That is very most important thing actually. মইতো ভাবোঁ যে কনচেপ্টতকৈ টিমটো বেছি ইম্পৰ্টেণ্ট, কাৰণ কনচেপ্ট কেন চেঞ্জ, বাট টিমটো চেঞ্জ কৰিব গ'লে বহুত টাইম লাগি যায়। মিণ্ট্ৰা ইজ এ গ্ৰেট এক্সাম্পল, ৰাইট? ইভেন ফ্লিপকাৰ্টে অনলি কিতাপেই বেচিছিলে যেতিয়া আপুনি প্ৰথম দেখে, প্ৰথম 3 বছৰ। তেওঁলোকেও কেতিয়া ভাবা নাছিলে যে একচুৱেলি মোবাইল বেছিহে তেওঁলোকে ইমান ছাকচেছ হ'ব। গতিকে থিংছ চেঞ্জ কমপ্লিটলি। গতিকে মই সদায় ভাবোঁ যে সদায় এটা আইডিয়া বা এটা থট প্ৰচেছৰ দ্বাৰা ষ্টাৰ্ট কৰিব লাগে, বাট উইথ টাইম টু টাইম ইউ হেভ টু ৰিলুক এট ইট এভৰি 3 months 4 months, ইজ ইট কাৰেক্ট, এণ্ড ইফ ইট ইজ নট কাৰেক্ট ইউ শ্বুড চেঞ্জ ইট। চ' সেইখিনিয়ে মোৰ মানে ওৱান অফ দ্য বিগেষ্ট লাৰ্ণিং ফ্ৰম মিণ্ট্ৰা ডেজ এণ্ড অল আদাৰ কোম্পানী। আৰু মিণ্ট্ৰা তেতিয়া যিহেতু ছাকচেছফুলি চলি আছিলে, তাৰপিছত তুমি নতুন কনচেপ্টৰ কথা ভাবিলা কাৰণে তুমি মানে নতুন নিজে এক্সপিৰিয়েঞ্চ ল'বলৈ, নতুন এক্সপেৰিমেণ্ট কৰিবলৈ তুমি বিচৰাৰ কাৰণে মিণ্ট্ৰা এৰি দিলা, নে অন্য কিবা তেনেকুৱা একো নিজস্বভাৱে কিবা কৰিব বিচাৰিছিলা? মই যেতিয়া 2010-ৰ শেষৰ ফালে এৰিছিলোঁ, আই উইল নট চে ডেট মিণ্ট্ৰা ৱাজ এ গ্ৰেট ছাকচেছ ডেট টাইম, ইট ৱাজ জাষ্ট লাৰ্ণিং এণ্ড ইভলভিং। বাট য়েছ, সেইটো সময়ত হোৱাট এভাৰ হেপেন, আই টুক এ কল টু মুভ আউট এণ্ড ডু ছামথিং অফ মাই অ'ন, এণ্ড নাও দ্য ৰেষ্ট ইজ হিষ্ট্ৰী। চ' যদি আজি মই সঁচাকৈ মিণ্ট্ৰা নেৰাহেঁতেন, কেতিয়াও ডিলশ্বেয়াৰ নহ'লহেঁতেন। ডিলশ্বেয়াৰ বিকেম এ ইউনিকৰ্ণ এগেইন ইন এ ভেৰি শ্বৰ্ট টাইম. So you take some decisions in your life, but you have to, it is correct wrong বুলি কোনো কথা নাই. I believe that তাৰ পাছৰখিনিহে বেছি ইম্পৰ্টেণ্ট। এৰাৰ পাছত আপুনি কি কৰে, নেভাৰ লুক বেক এণ্ড থিংক এবাউট যে কি হ'লহেঁতেন, মই থাকাহেঁতেন বা নহ'লে, জাষ্ট কিপ মুভিং এণ্ড কিপ ৱৰ্কিং। চ' সেইটোৱে মোৰ লাৰ্ণিং। আৰু যদি আপোনাৰ পাৰ্চিভাৰেঞ্চ থাকে আৰু মন থাকে আৰু লগত যদি এটা গুড টিম থাকে, আই থিংক পিপুল উইল বি ডু ৱেল ইন দিছ লাইন। সেইটোৱে মোৰ বিগেষ্ট লাৰ্ণিং। তুমি টিমৰ কথাটো বাৰে বাৰে এই প্ৰসংগটো আহিছে, উল্লেখ কৰি আছা। সঁচাকৈ এটা খুব ভাল টিম থকাটো আটাইতকৈ ডাঙৰ মানে শক্তি। গতিকে সেই টিমটোৰ বিষয়েও তোমাৰ পৰা জানিব বিচাৰিম, আৰু নতুন প্ৰজন্মই সেইখিনি কথা শিকিব পাৰিব যে নতুন এটা ষ্ট্ৰং টিম এটা গঠন কৰাটোত মানে লাইক মাইণ্ডেড পিপল অকল সেইটো হোৱাটোৱে দৰকাৰী নহয়। সেই টিমটো কিমান সবল হ'ব লাগিব, বা সেই যিটো কাম কৰিবলৈ লৈছে সেই ক্ষেত্ৰত কিমান তেওঁলোক সকলোবোৰ ইচ্ছুক হ'ব লাগিব আৰু অধ্যৱসায়ী হ'ব লাগিব, হাৰ্ড ৱৰ্কিং হ'ব লাগিব। সেই বিষয়ে তুমি কোৱাচোন, টিমটোৰ ইম্পৰ্টেঞ্চটো। মই 2-3 বাৰ মেনশ্যন কৰিলোঁ, মোৰ কাৰণে কনচেপ্টতকৈও টিমটো বেছি ইম্পৰ্টেণ্ট, বিকজ কনচেপ্ট কেন চেঞ্জ, ৰাইট? চ' বেচিকেলি এজ এ ইণ্ডিভিজুৱেল আপুনি যিমানেই স্মাৰ্ট বা সক্ষম নহয় কিয়, আল্টিমেটলি ইউ কেনট প্লে এল'ন এগেইনষ্ট এ টিম। আপুনি সদায় লুজ আউটেই কৰিব, বিকজ দিছ ইজ এজ আই এগেইন চে, ৰাইট, ইটছ এ ক্ৰিকেট, ইফ ইউ কম্পেয়াৰ উইথ দ্য ক্ৰিকেট, ৰাইট, উইচ চবেই হেৰি কৰিব পাৰে, অলপমান ৰিলেট কৰিব পাৰে। ৱেন আই চে দ্য টিম, ইউ নিড ডিফাৰেণ্ট পিপুল উইথ ডিফাৰেণ্ট স্কিলছ, ৰাইট? বলাৰ লাগিব, বেটছমেন লাগিব, উইকেট কিপাৰ লাগিব। গতিকে একেধৰণৰ মানুহ হ'লেও নহ'ব টিমটোত। এভৰিবডি হেজ টু হেভ এ কমপ্লিমেণ্টাৰী স্কিল ছেট, আৰু যিটো সেই প্ৰজেক্টটোৰ কাৰণে লাগে। গতিকে 10টা আপুনি তেণ্ডুলকাৰ হৈ পেলাই এখন ক্ৰিকেট মেচ জিকিব নোৱাৰে। ইউ নিড এ বলাৰ, ইউ নিড এ বেটছমেন। চ' গতিকে টিমটো গঠন কৰোঁতে চাব লাগিব, খুব কেয়াৰফুল হ'ব লাগিব।
আৰু ডেট ইজ দ্য মষ্ট চেলেঞ্জিং কাৰণ আপুনি এটা ষ্টাৰ্টআপ আৰম্ভ কৰে আপোনাৰ হাতত জানা পইচা থাকে তো দেৰ আৰ চ' মেনি ষ্ট্ৰাগলছ চ' লাইক মাইণ্ডেড পিপুল এণ্ড মষ্ট লাইকলি হু কেন টেক ৰিস্ক ডেট ইজ ভেৰি ইম্পৰ্টেণ্ট আৰু ৰিস্ক আপুনি তেতিয়াই ল'ব পাৰে যেতিয়া আপোনাৰ লাইবিলিটি কম থাকে গতিকে মই য়ং এণ্টাৰপ্ৰিনাৰ সদায় কৰোঁ যে যদি আপুনি এণ্টাৰপ্ৰিনাৰ হ'ব বিচাৰিছে কোনোবাই তেতিয়াহ'লে আপোনাৰ লাইবিলিটি বহুত কম হ'ব লাগিব আপুনি লোনত ঘৰ কিনিব নোৱাৰে আপুনি লোনত গাড়ী কিনিব নোৱাৰে হেভ এ ভেৰি বেছিক লাইফ যেতিয়ালৈকে এটা ভাল কাম আপুনি কৰিব নোৱাৰে কাৰণ লাইবিলিটি হোৱাৰ লগে লগে আপোনাৰ ৰিস্ক টেকিং এপেটাইট উইল গ' ডাউন অট'মেটিকেলি চ' সেইখিনিয়ে মোৰ লাৰ্ণিং আৰু গতিকে যদি আপুনি চাই মই ইমান বছৰত এটা ঘৰ 4 বছৰ আগতহে কিনিলোঁ যেতিয়া মই লোন নোলোৱাকৈ ঘৰটো কিনিব পাৰিলোঁ বা এখন ভাল গাড়ী মই 3 বছৰ আগতেহে কিনিছোঁ যেতিয়া মই লোন ল'ব পৰা নাই গতিকে মই ভাবোঁ যে সদায় খৰচাটো কমাই ৰাখিব লাগে আৰু লাইবিলিটি কম ৰাখিব লাগে আৰু এটা কথা যে আপুনি যদি এজন ভাল এণ্টাৰপ্ৰিনাৰ হ'ব বিচাৰে আপুনি ছেক্ৰিফাইচ কৰিবই লাগিব লাইক এনি ক্ৰিকেটাৰ হওক বা আৰ্টিষ্ট হওক নহয় জানো ইউ কেনট সেইটো পচিবলেই নহয় চব বস্তুত আপুনি ভাল হোৱাটো দেৰ ইজ নাথিং কল মানুহে যে কয় আপুনি ৱৰ্ক লাইফ বেলেঞ্চ সেইটো হৈ ছাকচেছফুল এণ্টাৰপ্ৰিনাৰ হোৱা খুব ডিফিকাল্ট কাৰণ ইনিচিয়েল ডেইজত আপুনি সেইমান সময় নাপাব গতিকে আপোনাৰ ঘৰখনে আপোনাক বুজি পোৱাটো চবকে আপুনি লগত লোৱাটো বহুত ইম্পৰ্টেণ্ট ইউ শ্বুড বি ভেৰি ক্লিয়াৰ ডেট ফৰ নেক্সট 3 to 4 years দিছ ইজ মাই অনলি গ'ল দিছ ইজ মাই অনলি চাইল্ড এণ্ড আই এম গোয়িং টু গিভ 100% দেন উইল থিংক চ' আই থিংক সেই বস্তুবিলাক বহুত ক্লিয়াৰ হ'ব লাগে কাৰণ উইদাউট হাৰ্ড ৱৰ্ক ডেডিকেশ্যন এণ্ড ছেক্ৰিফাইচ ন' বডি কেন ডু এনিথিং চ' সেই বস্তুবিলাকেই মই কওঁ যে ট্ৰান্সপাৰেঞ্চিটো ভেৰি ইম্পৰ্টেণ্ট ফেমিলিৰ লগতো লাগিব উইথ ফ্ৰেণ্ডছো লাগিব আৰু ৱৰ্ক এনভাইৰনমেণ্টতো লাগিব হয় আৰু ইট ইজ চিয়'ৰ ডেট ইউ ৱন্ট বি এবল টু ডু এনিথিং এলছ এক্সেপ্ট দিছ প্ৰজেক্ট গতিকে ইউ উইল নট বি এবল টু ডু এনিথিং ফৰ এনি ওৱান এক্সেপ্ট দিছ কোম্পানী চ' ডেট ইজ ভেৰি ক্লিয়াৰ কেতিয়াবা হয়তো অলপ টাইম পাব পাৰে কিন্তু 90% অফ দ্য টাইম ইউৰ হোল মাইণ্ড যদিও আপুনি অফিচত নাই আপুনি কিপ থিংকিং এবাউট ডেট কোম্পানী অনলি আৰু সেইটো যদি ডেডিকেশ্যন নাথাকে এণ্ড ইটছ ভেৰি টাফ নাও ইট ইজ টু বি এ ছাকচেছফুল এণ্টাৰপ্ৰিনাৰ তাৰপিছত 2018 চনত এটা মিডনাইট কল হয় ফ্ৰম এ ফ্ৰেণ্ড অফ ইয়াৰ্ছ আৰু তাৰপিছত এটা বেলেগ ধৰণৰ জীৱনত এটা নতুন তোমাৰ মোৰ এটা আহিলে হয় ডিলশ্বেয়াৰ মানে মই তেতিয়া এটা এডটেক কোম্পানী চলাই আছিলোঁ আমি তাতো 3জন co-founder আছিলোঁ মিণ্ট্ৰাৰ পিছত তুমি এডটেক কোম্পানী আছিলে চ' এণ্ড ইট ৱাজ গয়িং অন ইটছ বিন 5 years বাট I was not very happy with the progress and all. So I was thinking what to do next. So Vinit, which is my very close friend, who was the founder and CEO of Dealshare, তেওঁ এদিন মোক কল কৰিলে around 8 o'clock in the evening, in the 9 o'clock মই পাহৰি গ'লোঁ. Then he told me the whole concept. What is Dealshare? And I think this is the right time to do. It is a social commerce, right? So এতিয়া জিঅ' অহাৰ পাছত বহুত মানুহৰ হাতত নেট কানেকশ্যন আহি গ'ল গাঁৱে ভূঞে সোমাই গ'ল আই থিংক মোৰ এৰাউণ্ড 700 million পিপুল হেভ মোবাইলছ অৰ নেট কানেকশ্যন বাট ডেট ডাজন্ট মিন ডেট মেইনলি সিহঁতে হোৱাটছএপে ইউজ কৰে বা সাধাৰণ ইউটিউব চাই বা ইনষ্টাত আজি থাকে য়ংগ্ৰাম চ' সিহঁতে কণ্টেণ্ট কনজামশ্যন কৰাত মানুহবিলাক উস্তাদ হৈ গৈছে ৰাইট চ' বেছড অন ডেট হি ট'ল্ড মি এণ্ড অলছ' when you start something if you have some reference point হলেই হেল্প কৰে সেই বস্তুটো আৰু আপুনি যেতিয়া পইচা উঠাবলৈ যায় ইনভেষ্টৰৰ পৰা আপুনি যেতিয়া এটা কনচেপ্ট কয় দে কেন অলছ' ৰিলেট ফৰ এক্সাম্পল ওলাই পইচা উঠাইছিলে উবাৰৰ নাম দি যে উইল ৱান্ট টু বি দ্য উবাৰ অফ ইণ্ডিয়া ৰাইট তেনেকৈ জাষ্ট এন এক্সাম্পল ফ্লিপকাৰ্ট মাইট হেভ ট'ল্ড ডেট উই ৱান্ট টু বি দ্য এমাজন অফ ইণ্ডিয়া তেতিয়া তেওঁলোকে পটককৈ ৰিলেট কৰিব পাৰে যদি বস্তুটো এনেকুৱা হ'ব হয় আৰু আপুনি যদি এটা নতুন কনচেপ্ট হয় ডেট ইজ অলছ' গুড বাট ডেট ইজ এ ভেৰি ডিফাৰেণ্ট লাইন ৰাইট ডেট ইজ এ ৰিচাৰ্চ কাইণ্ড অফ থিং চ' আমিও তেতিয়া এটা ৰেফাৰেঞ্চ পইণ্ট আছিলে চাইনাত পিণ্ডাও বুলি এটা কোম্পানী আছিলে এণ্ড কাৰেণ্টলি ইট ইজ এ $250 billion কোম্পানী ৰাইট টাটা ৰিলায়েন্স জইন কৰিও সিমান চাগে নহ'ব বা হ'ব পাৰে and they did it in last 8 to 9 years and these companies are there for 50 years right so that's the strength or potential of a social e-commerce company so gotike ami convince holu aru ami Dealshare start korilu and it was a good so and we were there for 5 to 6 years now good professionals are running the company and we are just observing them and then
the other 3 founders also started something, but this time everybody has started what they really like to do. That's the difference in a small way. Right. তাৰপিছত আচলতে ডিলশ্বেয়াৰ কি হয় তুমি দৰ্শকক অকণমান জনাই দিয়া. Okay, Dealshare, when I say social e-commerce, basically Dealshare target customer is a mass market. India 90% manu very value conscious, cost or quality has to go. They don't want to spend much and they cannot spend much. So that was the main thing. Aru tar pasot Dealshare social e-commerce company holo amar target customer always mass India asile, jar income is ঘৰুৱা income is below 30 to 40,000 rupees. Karon that is the 90% of India still. Right? গতিকে আমাৰ কনসেপ্ট আছিল যে আমি সদায় লোকেল এখন চিটিত গৈ সেই লোকেল মানুহৰ লগত কাম কৰা আৰু সেই লোকেল প্ৰডাক্টটো বেচা instead of branded product. That was the main thesis because people like us might go for Ashirwad multigrain atta. কিন্তু আপুনি যদি সিটিত কোনবা এখন গাঁৱত যায় বা কোনবা এখন সৰু সিটিত যায় তাতো এটা নতুন প্ৰডাক্ট এটা থাকিব আটা লোকেল and people are using that only which will be 30% less than this kind of branded product, right? So আমাৰ প্ৰতিটো সিটি বা প্ৰতিখন চহৰত আমাৰ প্ৰডাক্ট ক্যাটালগটো বেলেগ বেলেগ আছিল which 20-30% branded হবই লাগিব বাকিখিনি আমি চাইছিল যে what works there. So it was a very complicated project. আৰু প্লাস যদিও ইংলিছতে maximum company e-commerce company that is the main medium, কিন্তু আমি ট্রাই কৰিছিলো যে 5-6টা যিমান মেইন ল্যাঙ্গুৱেজ আছে হিন্দী ইংলিছ বেঙ্গলী whatever it is we are trying to create, গতিকে সেই সিটিখনৰ কাৰণে সেই ল্যাঙ্গুৱেজটো আমি প্ৰভাইড কৰিছিলো কাৰণ সেই মানুহখিনিয়ে they will be more comfortable. তেতিয়া গাঁৱে ভূঞে যিমান যিখিনি হওক সাধাৰণ লোকে এভেইল কৰিব পাৰিছিলে আৰু আমাৰ মেইন আছিল যে আমাৰ যিখন website বা app to complicate hobo na lage. It should be more like a WhatsApp. Just content to supply aru kinibo besi hi-fi eko nai. And don't give too many choices. নহলে মানুহ কনফিউজ হৈ যায় যদি আমি আটা বেচো দুটাই আটা দিম যদি আমি টুথপেষ্ট বেচো হয় কলগেট বা পেপসোডেন্ট দিম আমি 10টা প্ৰডাক্ট নিদিও কাৰণ কি হয় আপুনি যে এটা প্ৰডাক্ট বেছিকে বেচিব পাৰে আপুনি পাৰচেজ কেপেবিলিটিটো আপোনাৰ বাঢ়ি যায় আৰু দ্যাট উই হ্যাভ লাৰ্ন ফ্ৰম ডিমাৰ্ট আপুনি ডিমাৰ্টত যায় সদায় কিবা নহয় কিবা ভাল অফাৰ থাকে তাত চইচ কম থাকে কিন্তু অপশনস কম থাকে বাট দিস আর গুড অপশনস টু সো দ্যাট উই হ্যাভ লার্নড এন্ড হেতুই আমি তাত কৰিলো. So these are the ways basically one is that vernacular language, local product, and also আমি প্ৰতিখন চহৰৰ এজন মানুহক আমাৰ basically hire কৰো আমাৰ কোম্পানীটোৰ মেইন পাৰ্সন হ'বৰ কাৰণে and then he works for that. গতিকে আমি এমপ্লয়মেন্টটো জেনাৰেট কৰিলো কাৰণ সৰু সৰু গাঁও চহৰত আমি যেতিয়া গৈছিলো 100 of cities small তাত গৈ পেলাই আমি এনান মানুহ ফাইন্ড আউট কৰি তেওঁৰ দ্বাৰাই আমি গোটেই প্ৰডাক্টবিলাক ডেলিভাৰী কৰাও বা গোটেই সাপ্লাই চেইনটো আমি খুলি দিওঁ. So these are the different ways of doing e-commerce. So আমি ট্ৰাই কৰিছিলো আৰু it was doing pretty well. আৰু খুব নিৰ্ভৰযোগ্য আচলতে ডিলশ্বেয়াৰ সেইকাৰণে চাগে ইমানখিনি মানুহৰ মাজত সোমাই যাব পাৰিছিল আৰু প্ৰায় 100খন চহৰ তোমালোকে সামৰি ল'ব পাৰিছিলা গতিকে সেইটো ইমান ডাঙৰ এটা সফলতা এইটো ইট ৱাজ জাষ্ট ডুইং ৱেল বুলি কৈ শেষ কৰিব নোৱাৰি আচলতে ইট ৱাজ এ গ্ৰেট ছাকচেছ তোমালোকৰ কাৰণে আৰু তাত দেখিছোঁ তোমালোকে এটা কাম যেতিয়া এটা প্ৰজেক্ট হাতত লোৱা ইমানখিনি ৰিচাৰ্চ আৰু ডেভেলপমেণ্ট তোমালোকৰ থাকে এই বিষয়টোত কিন্তু সকলোৱে মনোযোগ দিয়াটো খুবেই জৰুৰী যিটো দেখিছোঁ কাৰণ নহ'লে সফলতাটো কেতিয়াও নহয় তোমালোকে সেইখিনি কথালৈকে তুমি চেষ্টা কৰিলা যে আমি লোকেল লেংগুৱেজটো তাত ইউজ কৰোঁ বা এই ষ্ট্ৰেটেজি কিছুমান যে আমাৰ বহুত অপশ্যন নাথাকক কিন্তু গুড অপশ্যনছ থাকক তাতে আৰু তাত গুড অফাৰ থাকক মানুহে যিখিনি বস্তু এভেইল কৰিব পাৰে সকলোৰে কাৰণে হেণ্ডি হওক সহজ হওক আৰু সহজ হোৱাটো কিন্তু বৰ ডাঙৰ এটা ক্ৰাইটেৰিয়া চাগে নহয় হয় ইট হেজ টু বি সিম্পল যিটো বস্তু তোমালোকে চুব পাৰিলা সদায় প্ৰতিটো প্ৰজেক্টত হয় কাৰণ সিম্পল হ'লেহে আপুনি মাছ মাৰ্কেটত এন্ট্ৰি কৰিব পাৰে নিশ্চয় নহ'লে পিপল গেট এফ্ৰেইড টু কাম যদি মই কওঁ যে ডিমাৰ্টত আপুনি যদি যায় তাত এচিও নাথাকে হয় একদম সিম্পল গতিকে কম দামতো দিয়ে বাট দে অলসো ৰানিং ইট
চ' ডেট মানুহে ভয় নাখায় সোমাবৰ কাৰণে আপুনি এখন হাই ফাই এটা মল বনাই দিয়ে আপোনাৰ এটা নিৰ্দিষ্ট হেৰি মানুহে তাত যাবলৈ হি উইল নট অঁ। ফিল গুড হয়, মানে সেই হয়। কনফিডেঞ্চ লেভেলটো নাহিব গতিকে আমি সেই অনলাইনত সেই কনচেপ্টটো আমি এপ্লাই কৰিছিলোঁ ডেট অফলাইন এক্সপিৰিয়েঞ্চ হাউ উই কেন ব্ৰিং ইট টু দ্য অনলাইন এক্সপিৰিয়েঞ্চ ডেট চিম্প্লিচিটি উইথ লেছ ক্লাটাৰ নাই তাৰমানে বেছি টাক আপুনি ক্লিক কৰক আৰু কিনি গুচি যাওক আপুনি যদি হোৱাটছএপত শ্বেয়াৰ কৰে যদি সেই মানুহজনেও কিনে আপুনি অলপ পইণ্টছ পাব এণ্ড দেন ইউ কেন ইউটিলাইজ দট পইণ্টছ চ' দিছ ইজ কল্ড নেটৱৰ্ক এফেক্ট গতিকে আৰু ডিলশ্বেয়াৰটো বহুত লাৰ্ণিং আছে কাৰণ নট এভৰিথিং ইজ অলৱেজ গ' এজ পাৰ প্লেন চ' আমাৰ ইফ আই লুক বেক ইন ডিলশ্বেয়াৰ ডেট আমাৰ চাগে এটা ভুল হৈছিল যে উই এক্সপাণ্ড টু কুইকলি আই থিংক দেৰ হেজ টু বি এ বেলেঞ্চ 100 city looks good but I believe if I look back and if I have to tell something to my upcoming entrepreneurs so অলপ লজিকেলি যাব লাগে 100খনৰ ঠাইত হয়তো 25খন কৰা বেটাৰ আৰু গ' ডিপ ইনষ্টেড অফ গ' ৱাইড নহ'লে আপোনাৰ ফ'কাছটো হেৰাই যায় যেতিয়া 25খন আপোনাৰ ছাকচেছ হ'ব দেন ইউ মেক 1 more 25 and then you can make 100 কাৰণ তেনেকৈ এটা লাৰ্ণিং বস্তু লাগে আৰু যেতিয়া 25খন ছাকচেছ হয় যদি আপুনি এইখিনি ভালকৈ বুজি পায় তেতিয়াহ'লে দেন ইট বিকামছ এ মডেল সেইটোত আৰু বেছি টাইম নালাগে চ' আই থিংক দিজ আৰ দ্য লাৰ্ণিংছ এণ্ড ইউ হেভ টু বি ফ্ৰেংক এবাউট ইট ৰাইট মই সেইটো কথাই ক'ব খুজিছিলোঁ তুমি ইমান ফ্ৰেংকলি কৈছা এইটো কথা আৰু এইখিনি কথা মই যেনেকৈ আজি ভাবিছিলোঁ আমি যিটো কাৰণে আজি তোমাক নিমন্ত্ৰণ কৰি আনিছোঁ বা শ্যামন্তক ইমান ভাল বন্ধু তোমাৰো ভাল বন্ধু আমাৰো ভাল বন্ধু তেওঁ শ্যামন্তকে তোমাক মানে অসমলৈ আহিলে তোমাক আমি নিমন্ত্ৰণ কৰাৰ কথা বহু দিনৰ পৰা আমি ভাবি আছিলোঁ আৰু আজি তোমাৰ পৰা এই কথাখিনি মই ভাবোঁ নতুন প্ৰজন্মই খুব সুন্দৰকৈ শিকিব পাৰিব আৰু খুব ফ্ৰেংকলি তুমি কথাটো যে কৈছা যে নহ'লে তুমি ক'ব পাৰিলাহেঁতেন যে দিছ ৱাজ আৱাৰ ছাকচেছ ষ্টৰি তুমি মানে সাধাৰণতে মানুহে তেনেকৈ কয় যে নিজৰ সফলতাৰ সাধুখিনি আমি কৈছোঁ আমাৰ গল্পটো কৈছোঁ কিন্তু তুমি তাৰ মাজত কিখিনি তোমালোকৰ ভুল থাকিব পাৰে বা কিখিনি খুটি নাটি সহজ সৰল বস্তুবোৰ ধুনীয়াকৈ তুমি কৈছা যিটো কথা তেওঁলোকে চালি জাৰি চাব পাৰিব গয়িং ইন টু ডিপাৰ লেভেল দেন দ্য ৱেডাৰ লেভেল এইটো এটা ভাল লেচন কিন্তু আমাৰ সকলোৰে কাৰণে আচলতে সেইটো অকল মই নকওঁ যে তোমালোকৰ এণ্টাৰপ্ৰেনাৰ্ছৰ কাৰণেই হয় সেইটো ফৰ এভৰি ওৱান আৰু এটা দুটা কথা ক'ব বিচাৰোঁ মই তাত আৰু কিছুমান মোৰ লাৰ্ণিং আছিলে হুইচ আই মষ্ট লাইকলি কুড নট টক এবাউট ডেট নেভাৰ হায়াৰ টু কুইকলি পিপল কাৰণ আপুনি যদি ফটাফট হায়াৰ কৰে আপোনাৰ মিষ্টেক হোৱা চান্স বাঢ়ি যায় গতিকে সেইটো ৰিয়েলি এনালাইজ পেচেঞ্চ হ'ব লাগিব কাৰণ ওৱান বেড হায়াৰ কেন বেচিকেলি স্পইল দ্য হোল থিং গতিকে যেতিয়া আপুনি প্ৰথমতে যেতিয়া মানুহ হায়াৰ কৰে অলপ ৰখি মেলি শান্তিৰে হায়াৰ কৰিব লাগে প্ৰিফাৰেবলি থ্ৰু ৰেফাৰেঞ্চ হায়াৰ কৰিব লাগে কাৰণ ইণ্টাৰভিউতনো আপুনি কিমান দিন কি গম পাব গতিকে ষ্টাৰ্টআপৰ কাৰণে গুড হায়াৰ ইজ ভেৰি ইম্পৰ্টেণ্ট টিল ইউ বিকাম এ চাৰ্টেন চাইজ চ' গতিকে দেট হায়াৰ প্ৰচেছ যে এজ আই চে দেট ইউ শুড নট এক্সপাণ্ড টু কুইকলি তেনেকৈ আপুনি হায়াৰিঙো বহুত জল্দি কৰিব নালাগে আৰু যদি কোনোবা ছিনিয়ৰ মানুহ আপুনি হায়াৰ কৰিম বুলি ভাবে তেতিয়াহ'লে আপুনি তেওঁক অলপ ইণ্ডিপেণ্ডেঞ্চ দিব লাগিব জেনেৰেলি ফাউণ্ডাৰবিলাকে সকলে অলপমান পজেচিভ হয় নিজৰ কনচেপ্টটো লৈ বা নিজৰ ট্ৰাই টু ডু মাইক্ৰ' মেনেজ চ' তেতিয়াহ'লে দেট ইজ নট বেড তেতিয়াহ'লে আপুনি ছিনিয়ৰ মানুহ হায়াৰ নকৰিব লেটছ ৱেইট হায়াৰ দ্য 3-4 বছৰ স্মাৰ্ট ল'ৰা দেন দে উইল লিচেন টু ইউ বাট ডোণ্ট হায়াৰ এ 15-20 years গাই এনি ইউ এক্সপেক্ট দেট আই উইল ডু মাইক্ৰ' মেনেজমেণ্ট চ' তেনেকুৱা ধৰণৰ ভুল আমাৰো হৈছে বা বহুতৰ হয় এণ্ড দেট ইজ এ লাৰ্ণিং প্ৰচেছ আৰু ছেকেণ্ড কথাটো হৈছে যদি আপুনি কিবা প্ৰব্লেম থাকে ষ্টাৰ্টআপ এটা লাইফত আপুনি যদি ভাবে যে মই কাৰোবাক হায়াৰ কৰি সেই প্ৰব্লেমটো ছল্ভ কৰিম ডেটছ নট গয়িং টু ৱৰ্ক আউট আপুনি যিবিলাক ক্ৰিটিকেল প্ৰব্লেম সেইটো ফাউণ্ডাৰেই ছল্ভ কৰিব লাগিব এণ্ড গতিকে অল ফাউণ্ডাৰ্ছ হেজ টু বি হেণ্ডছ অন চ' দিজ আৰ দ্য ভেৰি ইম্পৰ্টেণ্ট থিং কাৰণ যদি আপুনি হেণ্ডছ অন নহয় এণ্ড ইফ ইউ আৰ নট গুড এট ভেৰি গুড এট ছামথিং এটলিষ্ট তেতিয়াহ'লে বাকী মানুহে উইল নট লুক আপ টু ইউ এণ্ড উইল লুজ ৰেচপেক্ট এজ এ ফাউণ্ডাৰ চ' আই থিংক দিজ আৰ মাই লাৰ্ণিং ইন মাই লাষ্ট 15-20 years অফ এণ্টাৰপ্ৰিনাৰিয়েল জাৰ্ণি আৰু মাজতে ক'ভিড আহিলে যিহেতু 2018 চনত তোমালোকে ডিলশ্বেয়াৰ আৰম্ভ কৰিছিলা তাৰপিছত 20 চনত ক'ভিড আহি গ'ল তাৰপিছত এতিয়া লকডাউন সেই ফেজটো সেইটো এটা একদম কঠিন সময় বিৰাটেই কঠিন সময় হয় তো সেইখিনিত তোমালোকে কেনেকৈ ডিল কৰিলা বা সেইখিনি সময়ত কেনেকৈ পাৰ হ'লা
Yeah, that was a very difficult situation initially, right? আৰু কেতিয়াবা মানুহে কয় নহয় যে প্ৰব্লেম হ'লে কেতিয়াবা সলিউশনো আহে হয় সো যেহেতু আমি এটা অনলাইন বিজনেছ আছিলোঁ গ্ৰছাৰী বিজনেছত আছিলোঁ গতিকে কোভিডৰ কাৰণে আমাৰ গ্ৰোথটো বহুত সোনকালে হ'ল একচুৱেলি বিকজ লাকিলি ৰাইট বিকজ উই আৰ অনলাইন গ্ৰছাৰী বিজনেছ ছেকেণ্ড থিং আৰু এটা হ'ল যে ডিউৰিং বেড টাইমছ দ্য কেছ ইজ দ্য কিং চ' আপুনি যেতিয়া খৰচা সদায় বেংকত আপুনি পইচা ৰাখিব লাগে কাৰণ সেইটো সময়ত আমাৰ হাতত যদি পইচা নাথাকিলহেঁতেন তেতিয়াহ'লে আমি গ্ৰোথটো আহিব নাহিলহেঁতেন কাৰণ আমি পইচা ইনভেষ্ট কৰিব নোৱাৰিলোহেঁতেন গতিকে সদায় ষ্টাৰ্টআপে বহুত বুজি বহুত ভাবি চিন্তি পইচা খৰচা কৰিব লাগে আৰু য়েছ কোভিড ৱাজ এ গ্ৰেট লাৰ্ণিং ইট ইজ নট অনলি ফ্ৰম দ্য বিজনেছ you have lost many colleagues, known people, and also mentally also it was more tough. And people were not allowing their children to come out and work. And we are a operationally heavy company. Our warehouse ase, logistic ase. So to convince them and work from office or where all the whole world is working from home. So it was a very tough time. But I think we all founders were on the ground and the senior peoples. So then people got confidence and that's how we are able to basically pass কৰিব পাৰিলোঁ সেই জাৰ্ণিটো সেই ডিফিকাল্ট টাইমখিনি কিন্তু 2022 চনত তোমালোকে 4 বছৰ হৈ যোৱাৰ পিছত আফটাৰ কোভিড মানে কোভিড তেতিয়াও প্ৰায় চলিয়ে আছিলে মানে মানুহবোৰ লাহে লাহে ৰিকভাৰ হৈছিলে আৰু তাৰ পৰা সেই ফেজটোৰ পৰা হৈ আছে কিন্তু সেইখিনি সময়ত তোমালোকে প্ৰায় 210 মিলিয়ন $US হয় এটা বৃহৎ পুঁজিৰে তোমালোক ডিলশ্বেয়াৰে নিজৰ সফলতা ঘোষণা কৰিব পাৰিছিল হয় তো সেইখিনি সময়ত মানে সেই কঠিন সময়খিনিৰ পিছতো এনেকৈ তোমালোকে যে কাম কৰি গ'লা তাৰপিছত এটা সেই সফলতাটো চুবলৈ তোমালোক সক্ষম হ'লা গতিকে সেইখিনি ইমান এটা সফল জাৰ্ণি বুলি কৈছোঁ তোমাৰ তাৰপিছত তুমি আকৌ ডিলশ্বেয়াৰ পৰা এৰি দিয়াৰ কথা ভাবিলা আৰু কিন্তু ডিলশ্বেয়াৰটো চলি আছে নহয় জানো ডিলশ্বেয়াৰ চলি আছে সম্পূৰ্ণভাৱে ধুনীয়াকৈ ষ্টিল গোয়িং অন ডিলশ্বেয়াৰে অলপমান ষ্ট্ৰেটেজিটো চেঞ্জ কৰিছে ইনিচিয়েলি উই আৰ এ কমপ্লিটলি অনলাইন কোম্পানী নাও উই ৱান্ট টু বি এ অমনি চেনেল কোম্পানী আমি ষ্ট'ৰো খুলি আছোঁ মানে যোনসকল তুমি জড়িত হৈ আছানে ডিলশ্বেয়াৰৰ লগত মোৰ তাত এতিয়াও যথেষ্ট ইকুইটি আছে আৰু আমাৰ 3জন ফাউণ্ডাৰৰ ৰিপ্ৰেজেণ্টছ আছে বৰ্ডত ওৱান পাৰ্চন ৰিপ্ৰেজেণ্ট চ' উই ন' হোৱাটছ গয়িং অন and the people who are running the show was hired by us only still so we know but we don't get involved into the day-to-day thing because anyway now we moved on and doing something else so and so that's why this time all of us what we have chosen is for a long term plus what you like to do this time so hopefully that's how the CHK start হ'ল আৰু মই স্নিকাৰ নিজেই খুব ভাল পাওঁ আৰু মই ভাবোঁ যে ইট হেজ এ বিজনেছ পটেঞ্চিয়েল এজ আই ছেড বিফৰ অলছ' দেট ইণ্ডিয়া আৰু ফেশ্বনৰ প্ৰতি তুমি খুব আগ্ৰহী মানে মই ভাল লাগে নতুন নতুন বস্তু ট্ৰাই কৰি পেলাই আৰু মই ভাবোঁ যে ইণ্ডিয়াত ভেৰি ষ্ট্ৰেঞ্জ দেট এতিয়াও প্ৰিমিয়াম প্ৰডাক্টৰ এটা কোম্পানী হ'ব পৰা নাই দেৰ ইজ জাৰা ইজ এ ভেৰি ছাকচেছফুল কোম্পানী ইউ কান চি এনি দেট কাইণ্ড অফ কোম্পানী ইন ইণ্ডিয়া who owns everything, manufacturing to sell to everything. আপুনি ডাঙৰ কোম্পানীসকলে বেলেগ ব্ৰেণ্ডক আনি ইয়াত ৰিচেল কৰিছে তাত কোনো ইন'ভেশ্যন নাই ইট ইজ অল এবাউট ডিষ্ট্ৰিবিউশ্যন এণ্ড অপাৰেশ্যনছ আৰু মই ভাবিছোঁ যে লেটছ গিভ এ ট্ৰাই এণ্ড লেটছ চি হোৱাট হেপেন্স ইন নেক্সট 3 to 4 years. আচ্ছা এইখিনিতে মোৰ এটা আমি CHK কথা নিশ্চয় পাতিম এতিয়া যিহেতু এইটো একদম তোমাৰ নতুন এটা ভেঞ্চাৰ গতিকে এইটো কথা পাতিবই লাগিব আমি দৰ্শককো দেখুৱাম কেনেকুৱা ধৰণৰ প্ৰডাক্টছ আছে CHK আৰু তাৰ মাজতে মই এটা সৰু কথা সুধি লওঁ তোমাক তুমি ধৰা সামাজিক কাম কৰিলা তোমাৰ এডটেকৰ কাম কৰিলা তাৰপিছত তোমাৰ এই ই-কমাৰ্চৰ কামখিনি আহিলে ইমানবোৰ ক্ষেত্ৰত বিভিন্ন বেলেগ বেলেগ ক্ষেত্ৰত কিবা কিবি কৰি থকাৰ আকৌ তাত মানে আৰু সেইটো কাম তুমি সৰুকৈ নকৰা কেতিয়াও সদায় ডাঙৰকৈ কৰা প্ৰতিটো কাম গতিকে ইমানবোৰ এক্সপিৰিয়েঞ্চ ইমানবোৰ এক্সপেৰিমেণ্ট কৰি থকাৰ এই তাৰণাটো ক'ৰ পৰা আহে আৰু ইমান শক্তি ক'ৰ পৰা আহে প্ৰতিবাৰে কাৰণ কৰিবলৈতো প্ৰতিবাৰে নতুন নতুন উদ্যম লাগিব ন সেইটো হয় চ' অলৱেজ ৱেন ইউ আৰ জেনেৰেলি মানুহৰ
30 years or if you see the current entrepreneurs all are between 25 and 30 years, right? So moyu journey tenekuate start korisilu. Then it becomes a habit actually. And in the entrepreneur journey, you are not actually alone, right? You meet so many people, you have a good network. So apuni motivation taunlogor prao pai. When you meet those people of similar like-minded people, successful people, they are not sitting at home. They also keep doing something. Only the way of doing things will slightly differ, right? Apuni olaman dita 2-3 company okaman success koribo pare, the fourth company start kore apuni bootstrapping nokore. Apuni bisare je okaman bhalke start koro, so that hunkale apuni বস্তু গ্ৰ' কৰিব পাৰে. চ' দিজ আৰ দ্য মাইণ্ডছেট অলপ চেঞ্জ হয় আৰু যেতিয়া আপুনি নেক্সট ফাইনেলটো কৰে আপুনি সেই টিমৰ কথাটো যিটো কৈছিলোঁ বহুত ইজি হৈ যায় ফৰ্ম কৰিবৰ কাৰণে, বিকজ দেন দেট পিপুল অলছ' ফিল দেট দিছ গাই হেজ ডান অনলি 2-3 কোম্পানীজ, চ' দেৰ ইজ এ পচিবিলিটি দেট দিছ কোম্পানী উইল অলছ' ডু ৱেল. চ' সেই বস্তুখিনিয়ে এফেক্ট কৰে তেওঁলোকক কি বুলি কয় ইনস্পায়াৰ কৰে. আৰু চ' কেনেবাকৈ হৈ যায় আৰু. And it happens in other fields also, right? As a sports person, okay, apuni jodi sai tennisote jodi sai Djokovic etioto kheliye ase 38 years ot hoy jani, you can always, so that's how it is. Bahut singer, bahut actor etioto koriye ase day and day. So I believe all these things are similar. Only the difference is the different line of things. Into as a person, thought process, motivation, energy, everything is similar kind more. মই এইটো কাৰণে সুধিব বিচাৰিছোঁ যে ধৰা এতিয়া আমি কিবা এটা কাম কৰি আছোঁ, সাধাৰণতে অসমত এই মাইণ্ডছেটটো আছে দেই, আমাৰ সাধাৰণতে এইটো হয়, কিবা এটা নতুন আৰম্ভ কৰিবলৈ আমি ভয় কৰোঁ. ধৰা ভয় কৰোঁ মানে আমি দুইটা ছাইড চালি জাৰি চাওঁতে আমাৰ আৰম্ভণিটো তাৰমানে অকণমান এটা শংকা থাকি যায় মনৰ ভিতৰত, এটা আমাৰ দ্বিধা থাকি যায়. আমি কিবা এটা কাম কৰিলোঁ, এইটো ক্ষেত্ৰত ধৰা সফলতা পাইছোঁ, আমি ভালকৈ চলি আছে, ধুনীয়াকৈ আমি দুজনমানক তাত সাঙুৰি ল'ব পাৰিছোঁ, তেওঁলোকৰ কাৰণেও কাম কৰিব পাৰিছোঁ, নিজৰ কাৰণেও হৈছে, গ্ৰ'থটো হৈ গৈ আছে. তাৰপিছত আকৌ নতুন কিবা এটা নতুনকৈ আৰম্ভ কৰিবলৈ সেইটোত কিন্তু কিবা এটা অকণমান ভয়, ইমানখিনি হৈ যোৱাৰ পিছত এইখিনি মই কৰিলোঁ, এটা স্থান এটা পালোঁ, তাৰপিছত মোৰ যদি গোটেই লাইফষ্টাইলটো চেঞ্জ হয়, যদি মোৰ গোটেই বস্তুটো বেয়া হয় কেনেবাকৈ, নতুন কিবা এটা আৰম্ভ কৰিম জানো, এইটো কৰিলে ঠিক হ'ব জানো, যদি কেনেবাকৈ বেয়া হয় ইয়াতকৈ বেয়া হয়, সেই সংজ্ঞাটো থাকে. হয়, এইটো থাকিবই. কিন্তু ইট ইজ এ ভেৰি মানে সেই ৰিস্ক ফেক্টৰটো মই আপোনাক যিটো কৈছিলোঁ যে আপোনাৰ যিমান লাইবিলিটি কম হয় আৰু লাইফষ্টাইলটো যিমান চিম্পুল হয়, তেতিয়াহ'লে এইবিলাক কৰিবলৈ অলপ ইজি হয়. ডাজন্ট মেটাৰ হাউ মাছ মানি ইউ হেভ অৰ হাউ বিগ ইউ আৰ, ৰাইট? যদি আপুনি ফাৰ্ষ্ট টাইম এণ্টাৰপ্ৰিনাৰ হয়, যদি আপুনি ছেকেণ্ড জেনেৰেশ্যন, থাৰ্ড জেনেৰেশ্যন এণ্টাৰপ্ৰিনাৰ হয়, আপোনাৰ পেৰেণ্টছে বা তেওঁৰ ফ'ৰফাদাৰে ষ্টাৰ্ট কৰিছিলে, দেন ইউ উইল হেভ এ কুশ্যন এণ্ড ইউ হেভ এ ছাকচেছফুল বিজনেছ ৰানিং. ইউ হেভ টু জাষ্ট ড্ৰাইভ ইট. আপুনি এণ্টাৰপ্ৰিনাৰ, মই সদায় কওঁ যে এজন মেকানিক যোনে গাড়ীখন ঠিকো কৰিব পাৰে আৰু চলাবও পাৰে, বাট when you become a entrepreneur or running a family business, then you just need to be a driver, right? That's the two different thing I always say, that mechanic aru driver majot. Aru jodi, as I said, right, every person has a skills and capability also. Just because you are a founder by entrepreneur, it doesn't mean that you are good for the company from 0 to 1 or 1 to 10. But 10 to 100 might need a different kind of skill sets. So as an entrepreneur, you have to understand yourself also. And if you think that this company is going from 10 to 100, and if you're not good at that, then for your good or for the company good, you should take a back seat and hire a more professional guy. Because your equity is still stuck here only. So you will still earn money. The money is not going anywhere, right? I think by doing that, you are increasing the chances of success. It's very difficult to do, as I always say, but I am okay with that. Yeah. সেই বেকছিট লোৱাৰ কথাটো সেইটো এটা কথা যে মানুহে নিজে একচেপ্ট কৰি ল'ব পাৰিব লাগিব যে মোতকৈ কোনোবা আৰু বেছি সবল কোনোবা আহিব পাৰে. এটা certain stage of the company, initial 1 to 10 কোনো নোৱাৰে.
0 to 1, 1 to 10, right? When I say 0 to 1, 1 to 10, to make a $100, $200 million company have to be done by yourself or the founders. Then you might think about bringing somebody to run. Or not necessarily also, but that's my thought process. Right. Yeah. এতিয়া আহোঁ আমি তোমাৰ একদম নতুন ভেঞ্চাৰ হয়। CHK Statement. And we ain't nothing like them, ayy. Yeah, that's really in my DNA. Yeah, damn, I'm cold, I'm so clean. Look at me go, yeah, get on my team. Been on a road, I got what I need. Look at me, I go, look at me, I go. কোৱাচোন এইটো কনচেপ্ট কেনেকৈ মনলৈ আহিলে মই ডিলশ্বেয়াৰৰ পাছত ছমাহ মই ব্ৰেক ল'লোঁ, খুব ফুৰিলোঁ মেলিলোঁ। দেন মই ভাবিছিলোঁ যে কি কৰোঁ। ওৱান থিং আই ৱাজ ভেৰি ক্লিয়াৰ ডেট মই B2C থাকিম, মানে B2C মানে মই কাষ্টমাৰৰ কাৰণে কাম কৰিম, ইণ্ডিভিজুৱেল কাষ্টমাৰ, সেইটো মোৰ চিয়'ৰ আছিলে। আৰু মই কিবা এটা ফেশ্বনত কৰিম, সেইটোও চিয়'ৰ আছিলে। থাৰ্ড পইণ্ট ইজ কৰিম কি। তেতিয়া মই বহুত বস্তু চালোঁ, আৰু তেতিয়া মোৰ মাইণ্ডত আহিলে যে জোতা, ফুটৱেৰ, মেইনলি sneakers is a very growing market. There's so many new companies are coming outside India, like On. It's a very new company, New Balance. They're doing very well. But Indian kono company nahi. So I thought let's take it as a challenge and let's create a premium company from India. Aru apuni jodi sai recently duta company form hoise tenekwa. Moi tehor pora inspiration lolo. One is Rare Rabbit. They are also a premium segment of a Indian grown company on fashion, men's fashion mainly. Aru Mokabara, jone apnar luggage 7,000 tokat bese. So first Indian company which is slightly premium if you see the pricing. So hiyotor success dekhi I got more inspired. So sneaker is just a start. After 3-4 years I might add more categories into it, related categories. Let's see how it goes. But বৰ্তমান আমি অনলাইনতে আছোঁ, নিজৰ ৱেবছাইট, জাষ্ট টু চি হোৱাট ৱৰ্কছ, হোৱাট ডাজণ্ট ৱৰ্ক। তাৰপিছত আমি অফলাইন যাম, বিকজ ষ্টিকাৰত ফিল কৰাটো ইম্পৰ্টেণ্ট বুলি ভাবোঁ। আৰু যিমান প্ৰিমিয়াম প্ৰডাক্ট বেচে মানুহে এবভ 5,000 or 10,000, জেনেৰেলি পিপুল লাইক টু বাই ফ্ৰম ষ্ট'ৰ্ছ। অনলাইনত ডিছকাউণ্ট হ'লেহে মানুহে কিনে, যেন মোৰ তেনেকুৱা ফিলিং আহে কেতিয়াবা কেতিয়াবা। আৰু উই আৰ প্ৰিটি ক্লিয়াৰ ডেট উই আৰ নেভাৰ গোইং টু গিভ ডিছকাউণ্ট ইন আৱাৰ লাইফ। হয় নেকি? হয়, ডিছকাউণ্ট নাথাকে, কেতিয়াও ডিছকাউণ্ট নাথাকে, বিকজ ইউ ৱান্ট টু ক্ৰিয়েট এ প্ৰডাক্ট, বিকজ দেৰ ইজ ন' ইউজ গিভিং ডিছকাউণ্ট। আৰু সেইকাৰণে আমাৰ গোটেই ছাপ্লাই চেইনটো হৈছে জাষ্ট ইন টাইম। আমি অৰ্ডাৰ অহাৰ পাছতহে আমি অৰ্ডাৰটো বনাওঁ। গতিকে আমাৰ মানুহে ডিছকাউণ্ট কিয় দিয়ে? বিকজ অফ ইনভেণ্ট্ৰি, ডেড ইনভেণ্ট্ৰি টু লিকুইডেট, ৰাইট? চ' আমাৰ সেই প্ৰব্লেমটো আহিব নোৱাৰে। সেইকাৰণে আমি প্ৰথম লাষ্ট এবছৰত যদিও কোম্পানী আমি চেল কৰা এমাহ আগৰ পৰাই ষ্টাৰ্ট কৰিছোঁ, বাট দ্য ৱৰ্ক ইজ গোয়িং অন ফৰ লাষ্ট 8 to 9 months, ডে এণ্ড ডে নাইট। আমি এনেকুৱা এটা ফেক্টৰী নিজৰ ছেটআপ কৰিলোঁ, আমি গোটেই মেচিনবিলাক কিনিলোঁ, গোটেই ডিজাইনটো ইন হাউচ কৰিলোঁ। চ' উই কেন মেক ওৱান শ্বুজ এট এ টাইম, হুইচ ভেৰি ডিফিকাল্ট টু ডু। জেনেৰেলি যেতিয়া আপুনি বেলেগক আউটচ'ৰ্চ কৰে, দে উইল নট ডু মিনিমাম 1,000 পেয়াৰ আপুনি অৰ্ডাৰ দিব লাগিব ফৰ এ ছিংগল ডিজাইন, নহ'লে সিহঁতৰ ৱৰ্কআউট নহয় গোটেই কষ্টিংটো। যিহেতু আমি ইন হাউচ কৰিছোঁ, উই কেন ডু অল দিছ কাইণ্ড অফ এক্সপেৰিমেণ্ট এণ্ড উইল ইন'ভেট দিছ। চ' দিজ আৰ দ্য টু থিংছ। দিছ ইজ দ্য গ'ল নাও, লেটছ চি হোৱাট হেপেন্স। এজ আই ছেড দেট ইউ কেন অলৱেজ পিভট, বাট ন' ডিছকাউণ্ট প্ৰডাক্ট, প্ৰিমিয়াম প্ৰডাক্ট এণ্ড ন' ইনভেণ্টৰী। এই তিনিটা আমাৰ ক'ৰ ফিলচফি অফ দিছ কোম্পানী। আৰু মই এনেই শুনামতে এইটো প্ৰজেক্টৰ কাৰণে তোমালোকে $2.5 million তোমালোকে পুঁজি কৰিছা। গতিকে তেনেকৈ তোমালোকৰ বিনিয়োগকাৰীৰ লগত সেই বিশ্বাসটো কেনেকৈ জগাব পাৰি? See, it's a last 15 years of work, right? So আজি এক্সেল পাৰ্টনাৰে মোক ফাণ্ড কৰিছে, দেৱে এটা ফাণ্ড কৰিছিলে আমাৰ মিন্ট্ৰা ডেইজতো, আজিৰ পৰা 17 বছৰ আগত। So for me, now I only work with the known people. কাৰণ সেই নেটৱৰ্কটো মই বনালোঁ লাষ্ট 17 বছৰত, এণ্ড আই ফিল দেট ইজ মাই বিগেষ্ট ষ্ট্ৰেংথ। আই এম ভেৰি গুড ইন মেইনটেইনিং ৰিলেশ্যনশ্বিপ এণ্ড চ' দেট ৱৰ্কছ ফৰ মি। গতিকে মই এটা চাৰ্কুলত কমফৰ্টেবল, হু আণ্ডাৰষ্টেণ্ড মি, কাৰণ এইটো এজত যেতিয়া মই যাম কৰিছোঁ, দে হেভ টু আণ্ডাৰষ্টেণ্ড মি, দেট হাউ আই থিংক, হোৱাট আই ডু। চ' দেট আণ্ডাৰষ্টেণ্ডিং ইজ ভেৰি ইম্পৰ্টেণ্ট। But for a young guy, for him doesn't matter.
right? From wherever he get goods money, he should go and take it and just run the business, right? For him, the A is in his side. কিন্তু মোৰ ক্ষেত্ৰত I was very careful whom I select to raise this fund. So মই কথা পাতিলোঁ, মোৰ কনচেপ্টটো দিলোঁ. It also took them 3 months to analyze. It's not so easy that পটককৈ পাইছোঁ. As I said that the 9 months of work, মই সেই 9 মাহত চাইনা গ'লোঁ, হংকং গ'লোঁ, গোটেই বহুত গৈ পেলাই মই বস্তুবিলাক বুজিলোঁ কি হয়. বহুত ফেক্টৰী মই ভিজিট কৰিলোঁ, মই আৰু মোৰ আদাৰ co-founderৰে. Then I presented the case and then think, okay, it's good. গতিকে দিলে আৰু we always have some goals in mind. If we can achieve, we can raise more money in next 3 to 4 months. সেয়া তোমাৰ অভিজ্ঞতাৰ কাৰণে বা তোমাৰ সেই ৰিলেশ্যনশ্বিপ যিটো বিল্ড আপ হৈ গ'ল ইমান বছৰে, সেই বিশ্বাসযোগ্যতাটো তোমাৰ কাষত আছিলে. It's a continuous work. এনেকুৱা নহয় যে মই এতিয়া বিল কৰিছোঁ, প্ৰথম দিনাখনৰ পৰা আপুনি বিল কৰিব লাগিব. And it is a very slow process. এই কথাটোৱে নতুনসকলে কেনেকৈ মানে তেওঁলোকে আৰম্ভ কৰিবলৈ, এইটোতো এটা ডাঙৰ এটা কথা. তেওঁলোকক কোনে বিশ্বাস কৰিব? Yeah, so that's again a chicken and egg problem, right? So initially আপুনি পটককৈ পইচা উঠাব নোৱাৰে. So আপুনি নিজৰ ফেমিলি ফ্ৰেণ্ডছৰ পৰা উঠাব লাগিব এটা পইচা এটা, যি বিশ্বাস কৰে তোমাক. ফেমিলি এণ্ড ফ্ৰেণ্ডছ, দে ডোণ্ট লুক এট ইট ডেট তুমি ছাকচেছফুল হ'ব নে নোহোৱা. অলপ লৈ পেলাই আপুনি এটা পাইলট ৰান কৰিব লাগিব আৰু কিছুমান ডাটা ল'ব লাগিব. Once you have those data, then you should go to investor. Because data speaks, others doesn't matter, right? যদি আপোনাৰ তাত ভাল ডাটা আছে, ভাল চেলছ ডাটা, ভাল প্ৰডাক্ট আছে, আপুনি যিটো ডেমো দিব পাৰে, তাত কেয়াৰটো একো নালাগে. তেতিয়াতো he doesn't have to know you because that product is your face. That is the only way. মই সদায় কওঁ যে ইনিচিয়েল জাৰ্ণি ইজ ভেৰি টাফ. এইকাৰণে একেই মই কৈছোঁ যে কোনো লাইবিলিটি হ'ব নালাগে. আপুনি EMI থাকিলে এইবিলাক কৰিব নোৱাৰে লাইফত, হয় নহয়? নিজৰ অলপ পইচা লাগিব, বেকআপ লাগিব, যাতে 6 মাহ 7 মাহ এবছৰ আপুনি উইদাউট মানি জীয়াব পাৰে. That is very important. কাৰণ নিজৰ কাৰণে নহ'লেও নিজৰ পৰিয়ালটোৰ কথা চিন্তা কৰিব লাগিব. If a person should be able to live without salary for 12 months to 18 months, সেই চিটুৱেশ্যনত আহিবই লাগিব আপুনি. কাৰোবাৰ ঘৰৰ অৱস্থা ভাল, doesn't matter, তেতিয়াহ'লে গুড. সেইটো একো বেয়া কথা নহয় হেল্প লোৱাটো. আৰু মোৰ ক্ষেত্ৰত হেল্প কৰিছিলে মোৰ ৱাইফে ৱৰ্ক কৰিছিলে. চ' মোৰ ৰিস্ক টেকিং কেপেবিলিটি অলপ বাঢ়ি গৈছিলে সেইকাৰণে. চ' যাৰ কাৰণে যিটো হেল্প হয় আৰু তাত কোনো লাজ কৰিব লগা নাই তাৰমানে. বিকজ ইটছ এভৰিবডি হেজ টু প্লে দেয়াৰ অ'ন পাৰ্ট. তেতিয়াহে আপুনি ছাকচেছ হ'ব পাৰিব. চ' আই থিংক আই এনচাৰ্ড ইয়ৰ কুৱেশ্যন, ৰাইট? ইনিচিয়েলি ইটছ ডিফিকাল্ট. চ' ফেমিলি এণ্ড ফ্ৰেণ্ডছ ইজ দ্য অনলি ৱে টু গ'. প্ৰথমতে ইনিচিয়েল ষ্টেজত তাৰপিছত প্ৰডাক্টটো বনাওক, কিবা এটা কৰক, কিবা এটা লেভেললৈ গৈ দেন ইউ শ্বুড গ' টু ইনভেষ্টৰ. দেন হি ডাজন্ট হেভ টু ন' ইউ. চ' দেট ইজ দ্য অনলি ৱে. ঠিক আছে, আমি আৰু কথা পাতিম. আমি এটা প্ৰডাক্ট চাই লওঁ নেকি? CHK হয়, আনবক্সিং কৰোঁ. ঠিক আছে, চুই চাওঁ প্ৰথম তোমাৰ প্ৰডাক্টটো. মই দৰ্শকসকলে দেখিছে, এয়া প্ৰথম মই আনবক্সিং কৰিছোঁ. প্ৰথম চুই চাইছোঁ মই CHK. আৰু মানে সঁচাই ডিজাইনবোৰ বা ৰংবোৰ বা মানে গোটেই লুকটো হয়, সাধাৰণ আমি যিবোৰ পাওঁ তাতকৈ পৃথক নিশ্চয়. আৰু যিসকলে পৰিধান কৰিব, যিসকলে পিন্ধিব, যিটো এক্সপিৰিয়েঞ্চ কৰিব তেওঁলোকে, তেতিয়া তেওঁলোকে বুজি পাব. আমাৰ মহিলাৰ কাৰণেও আছে. হয়. চ' বৰ্তমান আমি মেন্সৰ কাৰণে আৰু ইউনিচেক্স লঞ্চ কৰিছোঁ. আৰু বাই ফাৰ্ষ্ট উইক অফ ছেপ্টেম্বৰত আমি ওমেনৰ কাৰণে 15টা ডিজাইন, আচ্ছা, ওমেন এক্সক্লুচিভ আমি লঞ্চ কৰি আছোঁ. এতিয়ালৈকে ইউনিচেক্সে আছে মানে? ইউনিচেক্স আছে, কাৰণ আজিকালি যিটো য়ং জেনেৰেশ্যনে এনেকুৱা ধৰণৰ ল'ৰায়ো পিন্ধে, ছোৱালীও পিন্ধে. গতিকে সেইটোৱে. বাট ওমেন স্পেচিফিক হ'লে অকণমান চ'লত আমি ফ'কাছ কৰিব লাগিব, চাংকি চ'ল বা অলপমান বেলেগ ধৰণৰ. চ' উইল বি লঞ্চিং 15 প্ৰডাক্টছ ইন নেক্সট 1 month. আৰু বৰ্তমান আমাৰ ৱেবছাইটত 32 ডিজাইনছ আছে এপ্ৰক্সিমেটলি. আৰু বাই এণ্ড অফ ইন নেক্সট 30 days উইল বি হেভিং 70 ডিজাইনছ. এণ্ড 70 ডিজাইনছ টু মেনেজ ইটছ ভেৰি ডিফিকাল্ট. ইফ ইউ চি ইন স্নিকাৰ অৰ ফুটৱেৰ বিজনেছ, পিপুল জেনেৰেলি ডোণ্ট
do so much of designs because of the inventory. তুমিওতো পিন্ধি আছা ন? হয় মই পিন্ধি আছোঁ। তোমাৰ নিজৰ প্ৰডাক্ট? এইটো অলপ কাষ্টমাইজ, চ' আমি আজিৰ পৰা 6 মাহ পাছত আমি কাষ্টমাইজো কৰিম। অ'কে। That will be very minimal হেৰি, this will all will be limited edition, কিন্তু আমি কাষ্টমাইজো কৰিম going forward। এইটো হেণ্ড পেইণ্ট হয়, আচ্ছা। বাট আমি এতিয়া মেচিন আনি আছোঁ চাইনাৰ পৰা, যোনে আপোনাৰ ডিজিটেল প্ৰিণ্ট কৰিব পাৰে। চ' দেন আৱাৰ স্কেলেবিলিটি উইল ইনক্ৰিজ এ লট। চ' এক্সপেৰিমেণ্টেশ্যন আৰ গয়িং অন। তো তোমালোকৰ ডিজাইনাৰ্ছ মানে তেওঁলোক ইণ্ডিয়ানে হয় নে? মোৰ এজন ফাউণ্ডাৰ, হি ৱাজ এ ডিজাইনাৰ অফ মেনি গ্ৰেট কোম্পেনীজ অফ ইণ্ডিয়া, ফৰেইন কোম্পেনীজত। চ' তেওঁৰ অলমষ্ট 25 বছৰতকৈ বেছি এক্সপিৰিয়েঞ্চ আছে। মোৰ নিজৰ ফাউণ্ডাৰ হেন, হি ৱৰ্কছ ফৰ এডিডাছ, Puma, Nike and all those companies. So our design is also in-house, mainly the core concept and thing. But we work with other designers also as a consultant basis. But decision making is ours. So our company to main differentiation hobo design. Comfort to lagibo hetu koi lab nai. I'm assuming that goes without saying. ফুটৱেৰ হ'লে কমফৰ্টেবল হ'বই লাগিব। আৰু প্লাছ আমি অলপ টেকন'লজি আনিছোঁ। আপুনি যদি আমাৰ ভিডিঅ'বিলাক চাই, যিবিলাক আমাৰ হেৰি আছে তাত বালি বা সৰু সুৰা পানীত লাগি নাথাকে, বস্তুটো নাইকিয়া হৈ যায়। আমি এটা কোটিং এটা ইউজ কৰিছোঁ। আই ডোণ্ট ন' হু ইজ ইউজিং ইন ইণ্ডিয়া, ইট কষ্ট ইউ, বাট আমি ভাবিছোঁ যে যিহেতু ইণ্ডিয়াৰ ৰাস্তা হেৰি অলপমান বেলেগ ধৰণৰ কম্পেয়াৰ টু আদাৰ কাণ্ট্ৰিজত, গতিকে এটা বেছিক আমি প্ৰটেকশ্যন দিওঁ। আপোনাৰ ধূলি নালাগে জোতাযোৰত, এনেকৈ মাৰি দিয়াৰ লগে লগে নাইকিয়া হৈ যাব বা দাগ নালাগে। মানে ৱাশ্বেবল বোকা চাফা কৰিবলৈ ভাল হ'ব। হয়, অলপ পানী দি পেলাই, মাটিত আমাৰ বহুত বোকা, অলপ পানী দি পেলাই আপুনি কৰিলে হ'ল। আৰু সেই গোটেই ভিডিঅ'বিলাক আমাৰ ৱেবছাইটত যদি আপুনি যায়, www.gocheck.com, যদি আপুনি যায় তেতিয়াহ'লে তাৰ প্ৰডাক্ট ভিডিঅ'বিলাকত আমি সেইটো ধুনীয়াকৈ এক্সপ্লেইন কৰিছোঁ। দিজ আৰ স্মল থিংছ we are trying to do, and we are able to do all those things because we own the manufacturing. যদি আপুনি বেলেগৰ ওপৰত নিৰ্ভৰ কৰিলেহেঁতেন তেতিয়াহ'লে আপোনাৰ ইনোভেশ্যন সদায় কম হয়। হয় হয়। Yeah, so that's about the CSK. আৰু so we are not going to basically stick to only 50 or 60 design. We'll keep churning more designs. নিশ্চয়। Whichever is working, we'll keep it. Whichever is not working, we'll take a back seat. And then we'll bring new designs. So that will be a continuous process for us, so that people always get a freshness when they come. Because generally মানুহে sneaker এযোৰ কিনে আৰু কয় এবছৰ পিছত কিনে. But we have seen that the new generation, youngsters, have 4-5 pairs of sneakers, and for different occasions. আমাৰ বয়সত মই ষ্টিল ৰিমেম্বাৰ that আমাৰ এযোৰ এনেকুৱা জোতা থাকে, আমি অফিচো কৰিব যাওঁ, সন্ধিয়া পাৰ্টিটো যাওঁ বা কাৰোবাৰ ঘৰত মাতিলে যাওঁ। বাট উই আৰ বিল্ডিং স্নিকাৰ্ছ ফৰ ডিফাৰেণ্ট অকেজনছ। আপুনি যদি চাই আমাৰ ৱেবছাইটত আমি মানুহক গাইড কৰোঁ, যদি ফৰ্মেল ইভেণ্ট আছে আপুনি এনেকুৱা ধৰণৰ কালেকশ্যন পিন্ধক, যদি আপুনি পাৰ্টিত যায় এনেকুৱা ধৰণৰ কালেকশ্যন পিন্ধক। আমাৰ 4টা কালেকশ্যন আছে, লিজেণ্ড, ব্ৰেড মানে স্পইল চাইল্ড, ৰাইট? তেনেকুৱা আপুনি যদি যায় আমাৰ তেনেকুৱা 4টা কালেকশ্যন আছে। ৰেট্ৰ' মানে অল্ড থিম, 70s। চ' তেনেকৈ আমি 4টা কালেকশ্যন লৈ আহিছোঁ, এলং উইথ ওমেন স্পেচিফিক। আৰু আমি ছাজেষ্ট কৰোঁ বেলেগক যে আপুনি এইটো, আমি ভাবোঁ যে আপুনি ডিফাৰেণ্ট অকেজনৰ কাৰণে ডিফাৰেণ্ট জোতা পিন্ধিব লাগে। চ' এণ্ড দেটছ হোৱাট হেপেন্স ইন US এণ্ড ইউৰোপিয়ান কাণ্ট্ৰিজ। আই এম এজিউমিং আৰু আজিকালি ইণ্ডিয়ান মানে সকলোৱে মানে ভেৰি ফেশ্বনেবল, আৰু তেওঁলোকে খুব এৱেৰো হয় এই ক্ষেত্ৰত, আৰু কনচিয়াছ হয় তেওঁলোকে ক'ত কি পিন্ধিব লাগে সেই বস্তুবোৰৰ লগত তেওঁলোকে মিলাই নিজৰ সাজপাৰৰ লগত জোতাযোৰ বা গোটেই এক্সেচৰিজ বহুত মানে সেইবোৰ সেইটোৱে ষ্টাডি কৰিলোঁ মই যে আই থিংক দিছ ইজ দ্য ৰাইট টাইম। সদায় এটা বিজনেছ কৰোঁতে টাইমিং ইজ ভেৰি ইম্পৰ্টেণ্ট। যদি আপুনি ডিমাণ্ডটো এটা এক্সিষ্টিং ডিমাণ্ডক কেটাৰ কৰা আৰু নতুনকৈ ডিমাণ্ড ক্ৰিয়েট কৰা বহুত বেলেগ কথা, হুইচ ইজ বিকামিং মোৰ ডিফিকাল্ট। চ' মই সদায় ভাবোঁ যে ইনিচিয়েলি এটা এক্সিষ্টিং ডিমাণ্ডক যদি আপুনি কৰিব পাৰে, আপোনাৰ লাইফটো স্লাইটলি ইজি হয়। মই এনেকুৱা নহয় যে দেট ইজ অলছ' ৰং, বাট আই বিলিভ ইন দেট দিছ ইজ দ্য টাইম ৱেৰ পিপুল আৰ বাইং, মেইনলি দ্য য়ংষ্টাৰ্ছ, which we call nowadays Gen Z, and the early millennials. So তেওঁলোকক আমি দেখিলোঁ আৰু চবে 4-5 যোৰ জোতা ৰাখে for different occasions. So that is our focus for the time being. আৰু এনেকুৱা কিছুমান নিজৰ ষ্ট্ৰেটেজি থাকে বাৰু, মই সুধিব লাগে নে নালাগে নাজানো, মই তথাপিতো তোমাক সুধিব বিচাৰিছোঁ, তোমালোকে মাৰ্কেট ৰিচাৰ্চবোৰ
কেনেকুৱা পদ্ধতিত কৰা এতিয়া ধৰা জোতাযোৰৰ কাৰণে মই আগতে দেখিছিলোঁ মই যেতিয়া বম্বেত পঢ়ি আছিলোঁ তেতিয়া তেনেকুৱা মেট্ৰ'জ চিটিজবোৰত বিশেষকৈ এতিয়া যেনেকৈ তোমালোকে জেনজি বা মিলেনিয়েলছসকলক এনেকৈ টাৰ্গেট কৰিছা তেনেকৈ তেওঁলোকে প্ৰতিটো প্ৰডাক্ট লৈ পেলাই তেওঁলোকে এটা মানে কেটেগৰী বা এটা কি বুলি ক'ম এজ গ্ৰুপ এটা তেওঁলোকে টাৰ্গেট কৰে তেনেকৈ আৰু বহুত প্ৰডাক্টছ আমাৰ কলেজবোৰলৈ আহে মাৰ্কেট ৰিচাৰ্চ গ্ৰুপবোৰ আহি তেওঁলোকে কি কৰে আমাক ধৰা 10গৰাকী বা তেনেকৈ বেলেগ কলেজৰ মাতি পেলাই লৈ যায় এটা জেগাত এটা গ্ৰুপ ডিছকাশ্যন হ'ব আৰু আমি এইটো কাৰণেই যাওঁ যে আমি এটা গ্ৰুপ ডিছকাশ্যনত আমি 500 টকা পাওঁ প্ৰথম কথা আৰু এখন আমি গিফ্ট ভাউচাৰ পাওঁ কোনোবা এটা ধৰা ষ্ট'ৰৰ বা কোনোবা এখন ছুপাৰ মাৰ্কেটৰ বা কোনোবা এটা মলৰ গিফ্ট ভাউচাৰ এটা দিয়ে সেই 500 টকা মানৰে থাকে গতিকে 1000 মান আমি পাওঁ গতিকে সেইকাৰণে আমাৰ মানে যাবলৈ খুব আমি যিকোনো প্ৰডাক্টত আমি যিবোৰ ব্যৱহাৰ কৰোঁ যাবলৈ খুব ভাল পাওঁ তেনেকুৱা য়াংষ্টাৰ্ছবোৰ তেনেকৈ হেৰি কৰি পেলাই টাৰ্গেট কৰি পেলাই সেই প্ৰডাক্টটোৰ ওপৰত আলোচনা হয় ধৰা যিকোনো এটা হওক ক'ল্ড ড্ৰিংকেই হ'ল বা এটা পেনেই হ'ল বা যিকোনো ধৰণৰ তাত তেওঁলোকে নিজৰ মত কিছুমান মানে বেলেগ ধৰণৰ মত কিছুমান তেওঁলোকে দিব পাৰে যিটোৰ পৰা মই ভাবোঁ কোম্পানী বহুতখিনি আইডিয়াজো পায় গতিকে সেইটো মানে আমি সেই তেতিয়া থাকোঁতে 90sৰ ধৰা লেট 90s চেঞ্জ হ'ল নিশ্চয় বিকজ নাও আফটাৰ দিছ ইনষ্টা এণ্ড ফেচবুক ৰাইট your things becomes very easy to test it out you can test it out very quickly আপুনি 10টা প্ৰডাক্ট লঞ্চ কৰিলে আপুনি 1 লাখ টকা খৰচা কৰিলে কেনেবাকৈ আপুনি বেচিলে তেওঁলোকৰ ফিডবেক লওক আৰু ইফ ইট ইজ নট ৱৰ্কিং আউট ইউ ক্ল'জ দেম চ' বাট সেইটোৰ কাৰণে যদি আপুনি তেনেকৈ ফাষ্ট মুভ কৰিব যায় উইদাউট ডুইং টু মাছ অফ মাৰ্কেট ষ্টাডি দেন দ্য ছাপ্লাই চেইন ইউ হেভ টু অ'ন ইট যাতে আপোনাৰ ইনভেণ্টৰীটো ফচি নাযায় আপুনি যিটো কৰিলে সেইটো বেলেগ পদ্ধতিত এতিয়াও হৈ থাকে বিকজ দে হেভ টু ইনভেষ্ট ইন কৰ'ৰ্ছ ইন দ্য ইনভেণ্টৰী আজি মই য'ত 50,000 টকা কৰি পেলাই টেষ্ট কৰিছোঁ মোৰ ইমান ৰিস্ক নাই 50,000 1 লাখ কিন্তু যোনে 1 কোটি টকা কৰিছে হি ইজ টু ভেৰি কেয়াৰফুল যদি সেইটো কয় তেতিয়াহ'লে সি নতুন প্ৰডাক্ট লঞ্চেই কৰিব নোৱাৰে চ' ডেট ইজ হোৱাট উই আৰ ডুইং টু কাট শ্বৰ্ট ডেট process what you are talking about. You directly launch with some gut feeling, some research, some thing, online research and all. But of course, we talk to the family and friends, and also we talk to that our family. Lura swali bilake Gen Z azikali. Okay, we already have 40-50 people, and we take their honest feedback, but then we test it out. Okay, I mean, 25 জন মানুহৰ feedback লওঁ, right? তাৰপিছত আমি launch কৰোঁ, and if it is wrong, we can quickly stop it. So that is the only advantage of CHK. We own the whole supply chain from end to end. Yeah. তা এতিয়া ইমানখিনি অভিজ্ঞতাৰ পিছত ইমান এটা দীঘলীয়া তোমাৰ যাত্ৰাৰ পিছত বহুত আপছ এণ্ড ডাউনছ তাত দেখিলা বহুত ছাকচেছো দেখিলা তাৰপিছত ইতিমধ্যে তুমি নতুন প্ৰজন্মৰ কাৰণে বহুখিনি কথা কৈছাই কিন্তু অসমত ক'বলৈ গ'লে আৰু বেংগলোৰত মেবি তুমি বিশেষভাৱে তুমি বেংগলোৰতে কাম কৰি আছা তাত কি জানি কিছুমান বস্তু সহজ হ'ল অসমত বহুতখিনি ক্ষেত্ৰত এতিয়াও যিহেতু তুমিও জানা ষ্টাৰ্টআপ গোটেই কালচাৰটোৱে নতুনকৈ আহিছেহে এতিয়া কৰিবলৈ আৰম্ভ কৰিছেহে ইয়াত চেলেঞ্জেছ প্ৰত্যাহ্বান তেওঁলোকৰ সন্মুখত ইয়াত বহুত আছে গতিকে সেই প্ৰেক্ষাপটত মানে বেংগলোৰৰ পৰা আহি অসমৰ এনেকুৱা প্ৰেক্ষাপটত তুমি কেনেকুৱা হ'ব পাৰে বুলি ভাবা আৰু কি ক'ব বিচাৰিবা নতুনখিনিৰ কাৰণে তুমিতো দেখিছা ইয়ালৈ আহিলেও তুমি বুজি পোৱা ইয়াৰ প্ৰেক্ষাপট কেনেকুৱা চ' এটা কথাটো চিয়'ৰ যে কাৰেণ্টলি বিকজ অফ দ্য ইণ্টাৰনেট এণ্ড অল কাইণ্ড অফ কণ্টেণ্ট লোকেশ্যন ইজ নট এ ইম্পৰ্টেণ্ট ইউ কেন লাৰ্ণ similar things from Guwahati, Tejpur or from Bangalore or New York City. You have the same content available. After this AI, I don't know what's going to happen, but everybody is in the same level now, irrespective of where do you live. That's point number 1. Second কথা তো হৈছে যে এক্সপ'জাৰ গতিকে মই ভাবোঁ যে এক্সপ'জাৰটো সদায় ইণ্ডিয়া যিবিলাক সকলো এণ্টাৰপ্ৰিনাৰ তেওঁলোকে প্ৰথমতে ইউএছত গৈছিলে তাৰ পৰা এক্সপ'জাৰ লৈ ঘূৰি আহি পেলাই ইয়াত কিবা এটা কৰিলে বা চাইনা গৈছিলে চ' যদি অসমত সেই এক্সপ'জাৰটো হোৱা নাই চ' দ'জ এণ্টাৰপ্ৰিনাৰ হেজ টু হেভ এ এক্সপ'জাৰ তাৰ কাৰণে তেওঁলোকে অসমত নাপাবও পাৰে হয়তো তাৰ কাৰণে তেওঁলোকে বাহিৰত ওলাই যাব লাগিব পঢ়িব লাগিব কাম কৰিব লাগিব এণ্ড ইফ ইট হেভ এ গুড কনচেপ্ট ফৰ দ্য ৱৰ্ল্ড নট ফৰ দ্য আছাম ৰাইট ইট ইজ এ লোকেশ্যন কনচেপ্টটো য'ৰ পৰাই হ'ব পাৰে নহয় জানো গতিকে তেওঁ ইয়াত আহি পেলাই দেন দ্য প্ৰব্লেম ইজ দ্য স্কিলছ
চ' সেইকাৰণে মই ভাবোঁ যে ইনিচিয়েলি কমপ্লিট ডিপেণ্ডিং অন দ্য কনচেপ্ট এগেইন ইউ কেন হেভ এ হাইব্ৰিড মডেল কিছুমান মানুহ বেংগলোৰত থাকিলে কিছুমান মানুহ ইয়াত থাকিলে কোনোবাই ষ্টাৰ্ট কৰিছে মই জনামতে 2-এজন কোম্পানী মই দেখা পাইছোঁ তো সিহঁতৰ এটা অফিচ ইয়াতো আছে চ' ইট উইল গ' শ্ল'লি ইট উইল নট চেঞ্জ অভাৰ নাইট আৰু কথাটো হ'ল যে দ্য টু কাইণ্ড অফ এণ্টাৰপ্ৰিনাৰশ্বিপ ৰাইট ওৱান ইজ ফৰ লাইভলিহুড আজি যদি আপুনি এখন দোকানো খুলিছে আপুনি এখন ৰেষ্টুৰেণ্টো খুলিছে দেট ইজ অলছ' এণ্টাৰপ্ৰিনাৰ বাট দেট পাৰ্পাজ ইজ ডিফাৰেণ্ট হয়নে গতিকে ইয়াতো ইমান শ্বপ আছে এভৰিবডি ইজ এন এণ্টাৰপ্ৰিনাৰ আই চি ৱেন আই গ' আউট দ্য ৰোড আই চি দেট এভৰিবডি ইজ এন এণ্টাৰপ্ৰিনাৰ চ' আই অলছ' থিংক দেট ৱে ইটছ দেট দ্য স্কেল এণ্ড চাইজ ইজ ডিফাৰেণ্ট এনেকুৱা নহয় যে এণ্টাৰপ্ৰিনাৰ নাই আপুনি যিটো কৈ আছে যে এণ্টাৰপ্ৰিনাৰ আছে বাট দে আৰ নট এবল টু ক্ৰছ দেট 500 crore মাৰ্ক অৰ 100 crore মাৰ্ক মষ্ট লাইকলি ৰাইট গতিকে সেইটোৰ কাৰণে আপোনাৰ এক্সপ'জাৰ লাগিবই আৰু এক্সপ'জাৰ আপুনি এইটো অসমত থাকি হ'ব পাৰিবনে নোৱাৰিব মই নাজানো বৰ্তমান বাট আপুনি লৈ আহি পেলাই আপুনি ঘূৰি আহি পেলাই সেইখিনি কাম কৰিব পাৰে দেট উইল বি মাই অনলি ছাজেশ্যনছ আৰু ইক'ছিষ্টেম লাগিব আপোনাৰ পইচা আপুনি উঠাব পাৰিব লাগিব এতিয়া অসমৰ ইক'ছিষ্টেমত যিসকল ছাকচেছফুল বিজনেছমেন তেওঁলোকে কনচেপ্টবিলাক বুজি ল'ব লাগিব আৰু দে হেভ টু পুট মানি এণ্ড দেট ইজ অলছ' ৰিস্ক ফৰ দেম চ' ইটছ এ ইক'ছিষ্টেম ইট উইল টেক টাইম এণ্ড হাউ মাছ টাইম ইট উইল টেক আই ডোণ্ট ন' বাট ওৱান থিং ইজ আই এম চিয়'ৰ ডেট সেই ইক'ছিষ্টেমটো নিজেই বনাব লাগিব আপুনি যদি ভাবে যে গভৰ্ণমেণ্টে হেল্প কৰিব বা কোনোবাই হেল্প কৰিব দেট নেভাৰ গয়িং টু হেপেন ইন এনি কাণ্ট্ৰি পিপুল ডু বাই দেম চেল্ফ কাৰো হেল্প নালাগে আপুনি নিজেই কৰিব পৰা ক্ষমতা থাকিব লাগিব আৰু কৰিব লাগিব বেলেগক দুখ দি একো লাভ নাই এজন এণ্টাৰপ্ৰিনাৰে সেইটোৱে মই ক'ব সেইটোৱে কথা বহুত ধুনীয়াকৈ কথাখিনি তুমি বুজাই ক'লা নতুনখিনিৰ কাৰণে আৰু এটা ডাঙৰ পদক্ষেপ তোমালোকে লৈছা যিসকল বেংগলোৰত প্ৰতিষ্ঠিত হৈ আছে অসমীয়া আৰু তেওঁলোকে নিজে তাত যিখিনি কাম কৰিলে নিজৰ অভিজ্ঞতাৰে বা নিজৰ সামৰ্থ্যৰে সেই অভিজ্ঞতাখিনি লৈ পেলাই এতিয়া অসমৰ নতুন প্ৰজন্মৰ কাৰণে কিবা এটা কৰিবলৈ আগবাঢ়িছা সদায় ইচ্ছুক তোমালোক মই জানো তুমি হওক শ্যামন্তক হওক মই শ্যামন্তকৰ পৰা খবৰবোৰ শুনিয়ে থাকোঁ গতিকে এইবাৰ বিহুত এটা ডাঙৰ এনাউন্সমেণ্ট হৈছে যে তোমালোকে নিজে এটা ফাণ্ড এটা মানে অৰ্গেনাইজেশ্যন বুলিয়ে কৈছোঁ এটা তোমালোকে নতুনকৈ সৃষ্টি কৰিছা সেইটো গঠন কৰিছা আৰু সেয়া অসমৰ কাৰণে তোমালোকে ডেডিকেটেডলি কাম কৰিব বিচাৰিছা তোমালোকৰ সামৰ্থ্য অনুযায়ী গতিকে সেইটো সামাজিক দিশত হওক সাংস্কৃতিক দিশত হওক বা নতুনকৈ এনেকুৱা যিসকল এণ্টাৰপ্ৰেনাৰ্ছ আগবাঢ়ি আহিব বিচাৰিছে কিবা এটা কৰিব বিচাৰিছে তেওঁলোকৰ কাৰণে আৰু তাৰোপৰি তোমালোকে NRLৰ দৰে এটা ডাঙৰ প্ৰতিষ্ঠানৰ সৈতে তুমি শ্যামন্তক তোমালোক জড়িত হৈ আছা বৃহৎ তোমালোকৰ কিছুমান এনেকুৱা প্ৰজেক্টছ আছে তোমালোকৰ হাতত সেই বিষয়ে তুমি অকণমান বহলাই কোৱাচোন আপুনি যিটো অসমৰ আছাম ইন বেংগলোৰৰ কথাটো ক'লে দিছ ইজ এ ষ্টাৰ্টিং মানে মাত্ৰ ঘোষণা কৰিছে বাট NRLে আপোনাৰ মই জনামতে এৰাউণ্ড ইয়াৰলি কাপল অফ ক্ৰ'ৰ্ছ দে গিভ গ্ৰাণ্ট অন দ্য ইকুইটি ফ্ৰণ্ট মে বি মোৰ দেন 10 crore to 15 crore rupees চ' তাত এখন কমিটি আছে য'ত অসমৰ পৰা 5-6জন মানুহ আছে দে আৰ নট নেচেচাৰিলি ইন আছাম দে আৰ ইন নিউয়ৰ্ক বেংগলোৰ বা য'তেই হ'ব পাৰে বা তেনেকুৱা এণ্টাৰপ্ৰিনাৰৰ লগত জড়িত চ' বেংগলোৰৰ পৰা মই আৰু শ্যামন্তক থাকোঁ চ' আমি এভৰি কোৱাৰ্টাৰলি আমাৰ মিট হয় বহুত প্ৰজেক্ট আহে অসমৰ তাৰ ক্ৰাইটেৰিয়াটো এইটোৱেই যে ইউ হেভ টু জেনাৰেট এমপ্লয়মেণ্ট ইন আছাম ৰাইট ইউ হেভ টু হেভ এ অফিচ ইন আছাম এণ্ড concept can be for different reasons but employment some part of the generation has to happen here right the origination registered office should be here so every quarter boy ami 10-12 khonke application pao and moi last 2 বছৰ মানৰ পৰা associated asu in last 6 months that whole quality has increased apuni jitu koise that অসমৰ ecosystem kenekwa kintu moi tu dhorok bahirot thaki pelai I just go by the data my life is very simple so I just see the quality of the applications coming in which is increasing a lot that I can tell you aru NRLe if we agree all the members then like a 25-30 lakhs rupees grant diye ketiaba jodi apuni oporot jai equity diye so there is a ecosystem at least I know about NRL because I am involved baki tenikuwa hoyto koribo pare aru protistan ase hoyto aru it is a আৰু বস্তুবোৰ ট্ৰেন্সপাৰেণ্ট NRLৰ যদি হয় আমাৰ নিচিনা মানুহক তেওঁলোকে ইনভলভ কৰিছে ইন দ্য হোল ডিচিশ্যন মেকিং প্ৰচেছ চ' দেটছ এ ভেৰি গুড চাইন বিকজ
then what happen is that it is not based on relation, it based on the quality and whoever deserve, right? So I think entrepreneurship quality or deserve to matter kore, not on I know him, I don't know him, right? That is okay, but ultimately quality hobo lebe tete entrepreneurship world kon baribo paribo. So I see some of the actions here nowadays in last 2 years. Yeah, that's what I can tell you. তেতিয়াহ'লে তাকে অকণমান লাহে লাহে অপেনিংছবোৰ হৈছে আহিছে মইতো বহুত চেঞ্জ দেখিছোঁ লাষ্ট ছমাহত। হয়, আৰু তেনেদৰে স্কিল ডেভেলপমেণ্টটো বাঢ়ি আহিছে, এবিলিটিটো তুমি যেনেদৰে কৈছা আস্তে আস্তে বাঢ়ি আহিছে, সেইটো খুব আশাৰ কথা আমাৰ কাৰণে। হয়, আৰু তোমালোকৰ নিচিনা গাইডেঞ্চ যেতিয়া থাকিব, মই ভাবোঁ নতুনসকলে বহুত কথা শিকি যাব পাৰিব, আৰু তোমালোকতো সদায় আছা তেওঁলোকৰ যেতিয়া আমি চাইন কৰোঁ সেই বা এপ্ৰুভ কৰোঁ, চ' উই অলৱেজ চে ডেট উই আৰ এভেইলেবল 2 to 3 hours a week. You can always reach us. We have their mobile number and all. June besare amak jeti contact kore ami busy thakilo weekend not olop holo time diu, because that's because more karne more senior time disile gotike moru etu duty hoy to give time to my upcoming entrepreneur. So that's how you build a whole ecosystem, and whatever I can do I try to do it basically. Thank you Sankar, বহুত ভাল লাগিলে। মানে তোমাৰ অভিজ্ঞতাখিনিও বহুত জানিলে দৰ্শকে, আজি বিশেষকৈ নতুন প্ৰজন্মৰ তেওঁলোককেই আমি উদ্দেশ্য কৰি আজিৰ এই পডকাষ্ট আমি কৰিছোঁ। গতিকে মই ভাবোঁ তাৰ পৰা বহুত তেওঁলোকে উপকৃত হ'ব, বহুত কথা শিকিব, জানিব বা উপলব্ধি কৰিব। আৰু কেতিয়াবা কিবা কথাত যদি পৰামৰ্শৰ প্ৰয়োজন হয়, নিশ্চয় তোমালোক আছা এতিয়া, তেওঁলোকে জানিলে এই কথাটো। গতিকে সেইখিনি ক্ষেত্ৰত আগবাঢ়ি যাওক, সকলোলৈকে সেয়া শুভেচ্ছা থাকিল। আৰু তোমালৈতো সদায় শুভেচ্ছা আছে, সদায় ভাল কাম কৰি যোৱা। আমাৰ অসমৰ নাম ইমান ধুনীয়াকৈ বাহিৰতো গৈ প্ৰতিষ্ঠিত কৰিছা, গতিকে সেই সুনাম সদায় কঢ়িয়াই থাকা, আৰু সদায় থাকিব, সদায় ভাল হওক। ধন্যবাদ। ধন্যবাদ আপোনালৈ, ধন্যবাদ দিলোঁ যে মই মোৰ বিষয়ে ক'ব পাৰিছোঁ থ্ৰু দিছ পাৰ্টিকুলাৰ পডকাষ্ট, চ' ডেট আমাৰ আপকামিং এণ্টাৰপ্ৰিনাৰসকলে আমাৰ বিষয়ে গম পায়, দে কেন এপ্ৰ'চ আছ ইফ দে নিড এনি হেল্প। নিশ্চয়, আৰু সকলোৱে এতিয়া CHK পিন্ধিব, আৰু সেইটো আমি ক'বই লাগিব। নতুন এটা প্ৰডাক্ট আহি আছে, যিসকলে ফুটৱেৰ্ছ লৈ পেলাই খুবেই কনচাৰ্ণ আৰু ভাল জোতা পিন্ধি ভাল পায়, গতিকে আপোনালোকে ষ্টাইল পাব, তাত কমফৰ্ট পাব, আৰু যি বিচাৰে আপোনালোকে, আৰু নিজৰ ফিডবেকো দিব পাৰিব। ধন্যবাদ। এয়া আছিল আমাৰ আজিৰ অতিথি শংকৰ বৰা, আৰু তেওঁ নিজৰ অভিজ্ঞতাৰ বিষয়ে, নিজৰ যাত্ৰাৰ বিষয়ে বহু কথা আজি আমাক জনালে। আৰু মই ভাবোঁ আজিৰ খণ্ডটি চাই যিসকল নতুন প্ৰজন্মৰ উঠি অহা যুৱক যুৱতীয়ে এণ্টাৰপ্ৰেনাৰ হিচাপে বা নতুন ষ্টাৰ্টআপ এটা আৰম্ভ কৰিব বিচাৰিছে বা কাম কৰি আছে, তেওঁলোকে এই খণ্ডটিৰ পৰা বহু কথা শিকিব পাৰিব আৰু উপকৃত হ'ব পাৰিলে। গতিকে আজি খণ্ডটি চাই নিশ্চয় আপোনালোকেও ভাল পালে, আৰু আপোনালোকৰ মতামত আমাক জনাই থাকিবলৈ নাপাহৰিব। গতিকে দৰ্শকসকল, কমেণ্ট বক্সত আপোনালোকে আপোনালোকৰ কমেণ্টসমূহ আমালৈ সদায় আগবঢ়াই থাকিব, আৰু আমাৰ সৈতে জড়িত হৈ থাকিবলৈ আপোনালোকে চাই থাকিব, লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু ছাবস্ক্ৰাইব কৰিব দ্য পালছ উইথ গৰিমা।